Praise the Lord, praise the Lord, praise the Lord. Hallelujah, hallelujah, hallelujah. पवित्र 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 ईश्वर धन्यवाद दी प्रभु अपनी दया और कृपा करके आज सुंदर समय दिले आज रातिपाले मान मर्यादा दिखने पवित्र ईश्वर आज दिन दिन जी दायरूप अपराध कर मोर भूल भ्रांति पास्टर भूल भ्रांति जीतानसुए आज फेसबुक जुगे प्रोग्राम चायर प्रत्येक भूल भ्रांति क्षमा कर जानी आंजाना दायरूपा मुक्ति पब आजाद कर मजा जी दुष्ट आत्मा अहुसी आत्मा सब जीशु कृष्ण पलै जा ईश्वर वाक्य शुनबे निदिया आत्मिकता धार्मिक जीवन जापन करके निदिया जीशु नाम ऊल्ले जा जी साउंड सिस्टेम लाइट जुगे और नेटवर्क प्रब्लेम आनी दिया जीशु नाम ऊल्ले जा पवित्र ईश्वर एम आपुनी आहक प्रभु आमा प्रत्येक अपनी धुई गुशी पवित्र कर और आशीर्वाद कर दम आम जी पिता परमेश्वर इते अपना सन्तान जुगे वाक्य लो पे आपुनी आशीर्वाद कर दी और प्रभु परमेश्वर जी जी प्रार्थना कर बेमार सबकने आमार प्रार्थना शुनी पे सन्तान सबक अपनी सुस्थ कर दी अपना अनुग्रह जीवन थकने दिया धन्य हक प्रभु अपनी आशीर्वाद करें सन्ध्या अपना पवित्र नाम तो लोब दीजिए प्रार्थना नाजरा पवित्र नाम धन्यवाद दी अपना उपस्थित थकारे आज प्रथम बार जिस आज पहली बार जो भाई बहन हमारे साथ जुड़े हैं मैं ईश्वर मसीह का नाम से आप सभी को स्वागत करता हूँ। प्रभु आप लोग को आशीष दे। आज का दिन प्रभु ने हमें दिया है परमेश्वर का स्तुति महिमा प्रशंसा करने के लिए। फिर से उसका जो वचन को लेके हम लोग को जो आज परमेश्वर ने समय दिया मैं इसके लिए परमेश्वर को धन्यवाद देता हूँ। आज पहली बार जो हमारे इस प्रोग्राम में आए हैं आप अपने ही स्थान पे आप जहां पे भी हो आप एक पानी का बोतल या पानी का ग्लास आप लीजिए और आप तेल लीजिए अपने घर से तेल और पानी आप उसको रखिए अपने पास। हम लोग इस प्रोग्राम के जो अंतिम समय में हम लोग आप उनके लिए प्रार्थना करेंगे ताकि उस तेल और पानी इस्तेमाल करने के द्वारा प्रभु आप लोगों को आशीष करेगा। आप ये तेल और पानी को अपना घर में भी आप इस्तेमाल कर सकते हैं। तेल और पानी अपना लोग निजर घर व्यवहार करो पड़े नतुबा अपनी अपना खाब पड़े लगते आम कानूबार जो बेमार आजार है तेल और पानी व्यवहार कर पार गति के आज मैं आप सकुके जिस प्रथम बार आम अनुषान मैं आप स्वागत जाना और जिस आम प्रोग्राम विषय जाने मने मने नाथे अपर ऊर चुबरिया प्रोग्राम विषय आलोचना जानवे आज बेमार विपद आज समस्या आज बहुत आशीर्वाद प्रयोजन आज बहुत आशा हेर पेल वाक्यर जुगे कदि ईश्वर विषय जाने ये प्रोग्राम विषय जाने आशीर्वाद पा उपकृत हम अपनी आशीर्वाद पा गति के मैं अपना अनुरोध करोग्राम शेयर करें अपने दोस्त के साथ अपने फैमिली के साथ इस प्रोग्राम को शेयर कीजिए ताकि दूसरों भी और अनेक आदमी इस प्रोग्राम को देख सके उसका जो आशीष ले सके परमेश्वर का। और मैं आप लोग से गुजारिश करता हूँ आप लोगों से मैं ये आशा रखता हूँ कि हमारे यूट्यूब चैनल अमेजिंग ग्रेस ऑनलाइन आप उसे सब्सक्राइब कर दे। जस्ट आई रिक्वेस्ट ऑल ऑफ यू टू जस्ट काइंडली सब्सक्राइब आवर यूट्यूब चैनल अमेजिंग ग्रेस ऑनलाइन। यू विल फाइंड वेरियस टाइप्स ऑफ प्रीचिंग यू मे नो द वर्ड ऑफ गॉड इफ यू सब्सक्राइब द अमेजिंग ग्रेस ऑनलाइन यूट्यूब चैनल बिकॉज आई एम प्रीचिंग इन द YouTube channel in English, Assamese, and Hindi languages. So if you just subscribe it, you will know more about the Word of God. Prabhu aap log ko aashish dega. Mai aaj ketoman prashnor uttor dibor kane bisarisu kejoman ei bisha kejoman amar ji hokole amak anurodh kore ene kejone amak anurodh korise ketoman bishoy prothomote moi ei bishoy keta uttor dilobo bisarisu. এজন ব্রাদার এজনে লিখিছে যে প্রভু যীশু খ্রিস্টর শিষ্য হবলৈ যোৱাৰ কাৰণে মই পৰিয়ালৰ ফালৰ পৰা বহুত সমস্যা ভোগ কৰিছো অপমান পাইছো ঠাট্টা পাইছো
মই প্ৰথমতে এই কথাটো ক্লিয়ৰ কৰি দিব কাৰণে বিচাৰিছো যে যিজন ভাই বা যিজন বন্ধুৱে আজি নিজৰ প্ৰভু যীশুখ্ৰীষ্টৰ বাক্য শুনাৰ কাৰণে প্ৰাৰ্থনা কৰাৰ কাৰণে দুখ পাইছে পৰিয়ালৰ ফালৰ পৰা মই আপোনাক এটা কথা বাইবেলৰ পৰা বুজাব বিচাৰিছো আপুনি যদি বাইবেলখন আপোনাৰ ওচৰত আছে গম পাব কোনজন বন্ধুৱে আমাক এই বিষয়টো সুধিছে তেওঁ অনলাইন আছে আৰু তেওঁ নিশ্চয় গম পাব গতিকে মই তেওঁৰ প্ৰশ্নটোৰ উত্তৰ যে মই যীশুখ্ৰীষ্টৰ শিষ্য হবলৈ যাওঁতে মই পৰিয়ালৰ ফালৰ পৰা বহুত তাৰণা পাইছো মই অপমান হব লগা হৈছে গতিকে মই আপোনাক কবৰ কাৰণে বিচাৰো আপুনি লোকে লিখা হব বাৰ্তা 14 অধ্যায় 27 পদটো এবাৰ আপুনি চাওক আপুনি 14 অধ্যায় লুক চেপ্টাৰ 14 এণ্ড ভাৰ্চ 27 যিকোনোৱে নিজৰ ক্ৰুচ লৈ মোৰ পাছত নাহে তেওঁ মোৰ শিষ্য হব নোৱাৰে যিকোনোৱে নিজৰ ক্ৰুচ লৈ মোৰ পাছত নাহে তেওঁ মোৰ শিষ্য হব নোৱাৰে And whoever does not carry their cross and follow me cannot be my disciple. আপুনি যেতিয়া খ্ৰীষ্টক অনুকৰণ কৰে তেতিয়া আপুনি ক্ৰুচ কাঠ লৈ চলিব লগা হয় ক্ৰুচ কাঠ লৈ চলাৰ মানে হৈছে আপুনি যাতনা বা দুখ বা যিটো আপোনাৰ যিটো যীশুখ্ৰীষ্টৰ কাৰণে তাৰণা অপমান কেতিয়াবা আপুনি ঠাট্টাও সহ্য কৰিবলগীয়া হ'ব পাৰে কেতিয়াবা আপুনি মাৰো খাব লগা হ'ব পাৰে গতিকে খ্ৰীষ্টক অনুসৰণ কৰা মানে আপুনি নাভাবিব যে টু বিকম এ খ্ৰীষ্টিয়ান টু বিকম এ ফলো অফ ক্ৰাইষ্ট ইউ আৰ নট লিভিং এ বেড অফ ৰোজেছ আপুনি গোলাপৰ বিচনাত হোৱাৰ এটা জীৱন আপুনি লোৱা নাই খ্ৰীষ্টক অনুসৰণ কৰা জীৱনটো আপুনি এইকাৰণে লৈছে এই জীৱনত যাতে আপুনি ঈশ্বৰৰ অনুগ্ৰহ প্ৰাপ্ত হ'ব পাৰে পাপসমূহৰ পৰা আপুনি ক্ষমা পাব পাৰে আৰু মৃত্যুৰ পিছত যি জীৱন আছে আপুনি যে অনন্ত জীৱনত প্ৰৱেশ কৰিব পাৰে অনন্ত মৃত্যুত নহয় তাৰ বাবে আপুনি খ্ৰীষ্টৰ পিছত চলিছে গতিকে মই আপোনাক এই কথাই ক'ব বিচাৰো আপুনি ইয়ুবৰ জীৱনলৈ চাওক ইয়ুবৰ জীৱনত যেতিয়া ইয়ুবৰ সকলো সৰ্বস্ব শেষ হৈ গ'ল এনেকি তেওঁৰ শৰীৰত মূৰৰ পৰা ভৰিলৈকে খহু বা ঘাঁ ওলাব ধৰিলে আৰু যাৰ কাৰণে তেওঁ বিচনাত শুব নোৱাৰি মাটিত বহিব নোৱাৰি জুই জ্বলাই চাই চাই বহিব লগা হল সেই সময়ত তেওঁৰ পত্নীয়ে তেওঁক ঠাট্টা কৰি কলে এতিয়াওনো তুমি ঈশ্বৰক ঈশ্বৰ ঈশ্বৰ বুলি কৈ থাকিবানে নে তেওঁক ত্যাগ কৰিবা আৰু নিজে আত্মহত্যা কৰিবা সেইখিনি সময়ত ইয়ুবে উত্তৰ দিলে যে মই কেৱল ভাল সময়তে ঈশ্বৰক বিচাৰিম নেকি মোৰ যেতিয়া ভাল সময় আছিলে শুভ সময় আছিলে তেতিয়াই কিবা মই ঈশ্বৰক বিচাৰিম নে মই মোৰ দুখৰ অৱস্থাটো ঈশ্বৰক বিচাৰিম গতিকে আপোনাৰ আৰু আমাৰ কাৰণে এই তাৰণা পৰিয়ালৰ ফালৰ পৰা ঠাট্টা বা অপমান বা গালি গালাজ বা বেয়া কথা আপুনি খ্ৰীষ্টৰ কাৰণে সহ্য কৰিব লাগিব আকৌ যোহনে লিখা হব বাৰ্তা 16 অধ্যায় 2 পদ জন চেপ্টাৰ 16 ভাৰ্চ 2 মানুহবিলাকে নামঘৰৰ পৰা তোমালোকক বাহিৰ কৰিব আৰু যি কালত তোমালোকক বধ কৰোতা প্ৰতিজনে ঈশ্বৰৰ সেৱা কৰিছো বুলি ভাবিব এনে কাল আহিছে আপুনি খেদা খাব পাৰিব খেদাব পাৰে যদি আপুনি খ্ৰীষ্টক অনুকৰণ কৰে আপোনাক ঠাট্টাও কৰিব পাৰে খ্ৰীষ্টক অনুকৰণ যীশুখ্ৰীষ্টক ভাল পোৱা নাছিলে মানুহবিলাকে যীশুখ্ৰীষ্টক ভাল পোৱা হলে তেওঁ ক্ৰুচত নিদিলেহেঁতেন মানুহবিলাকে যীশুখ্ৰীষ্টক ঠাট্টা কৰিছিলে অপমান কৰিছিলে আৰু তেওঁক বহুখিনি অত্যাচাৰ কৰিলে গতিকে আমি আমি যি পাপ কৰিছো এই পাপৰ বিনিময়ত আমি অধিকতৰ শাস্তি পাব লাগে হাম লোক জিতনে ভি গলতিয়া কিয়া হে অপৰাধ কিয়া হে পাপ কিয়া উসকে বিন উসকা জো হাম লোক কো উসকা এগেইনষ্ট মে উসকা বিৰুদ্ধে হাম লোক কিয়া চাহিয়ে হাম লোক অনেক পানিশমেন্ট হোনা চাহিয়ে লেকিন ইসু মসিহ হাম কো উস পানিশমেন্ট কো আপকো উস পানিশমেন্ট কো লেনে নহীঁ দিয়া কিউকি ও সব পানিশমেন্ট আপনে হি শরীর পে লে লিয়া আজ আপ জো আজাদি মিল রহে আপকো জো আজ आज जो आप अच्छे जीवन बिता रहे आप एक कन्फेस करके प्रभु का पास आए हैं आप प्रभु का शुक्रिया मनाइए थैंक यू लॉर्ड प्रभु मैं अपना धन्यवाद दिसु जे आपने मुझे एक जीवन दिले मैं अपना धन्यवाद दिसु एकाने पौले अपनी बाइबल जो पाठ करे पौल ताते पौले कैसे जे ख्रीस्त मैं जो जी थको तेने हले ख्रीस्त और मैं जो मरु तैयार हले मोर कारण लाभ गति के अपनी आज খ্ৰীষ্টক যেতিয়া আপুনি অনুসৰণ কৰিছে দুখ কষ্ট আহিব পাৰে আন এটা জেগাত বাইবেলত লিখা আছে যিকোনোৱে মোৰ কাৰণে পৰিয়াল পিতৃ মাতৃ সন্তান ত্যাগ কৰিব
তেওঁ এই পৃথিৱীত সকলোবিলাক পাব ইয়াক এটো নহয় যে আপুনি সকলো ত্যাগ কৰি গুচি যাব কিন্তু মানুহে আপুনি খ্ৰীষ্টৰ কাৰণে আপুনি ইমানখিনি যদি সহ্য কৰিব পাৰে তেনেহলে আপোনাৰ জীৱনত ঈশ্বৰৰ আশীৰ্বাদ আহিব দ্বিতীয়তে এজন ব্ৰাদাৰে সুধিছে নৰেন শৰ্মা ডাঙৰীয়া তেওঁ সুধিছে যে হালেলুয়া শব্দৰ অৰ্থটো কি মই এনেকুৱা এটা অনুষ্ঠান মুকলি কৰিম আপোনালোকে যদি আমাক ছাপোর্ট কৰে এতিয়াও আমাৰ অনলাইনত মানুহৰ সংখ্যা বহু কম তথাপিও মই ইউটিউব চেনেলত জনাম যে তেওঁ সুধিছে হালেলুয়া শব্দৰ অৰ্থ কি হালেলুয়া হালেলুয়া বা হালেলুয়া শব্দটো ইব্ৰী শব্দ গোটেই যিটো আছে এইটো হৈছে ইব্ৰী আৰু ইব্ৰী ভাষাত হালেলুয়া বা যেতিয়া হালেলুয়া কোৱা হয় তাৰ ইংৰাজী ভাঙনিত কৰা গৈছে প্ৰেইজ টু দ্য লৰ্ড বা প্ৰেইজ ইয়ে দ্য লৰ্ড হালেলুয়া কেতিয়া ব্যৱহাৰ কৰা হয় যেতিয়া আমি ঈশ্বৰক ধন্যবাদ দিওঁ আমি ঈশ্বৰৰ মহিমা কৰোঁ তেতিয়া হালেলুয়া কোৱা হয় যদি আপুনি হালেলুয়া নকয় তেতিয়া আপুনি ঈশ্বৰৰ প্ৰশংসা হওক বুলি অসমীয়াতো ক'ব পাৰে বা ইংৰাজীত প্ৰেইজ ইয়ে দ্য লৰ্ড বুলি ক'ব পাৰে গতিকে হালেলুয়া শব্দটো ইব্ৰী শব্দ আৰু তাৰ অৰ্থ হৈছে ঈশ্বৰৰ প্ৰশংসা হওক মই এইখিনি সময়তে আপোনালোক ক'বৰ কাৰণে বিচাৰিছো কিবা যদি আপোনালোকৰ বুজিবৰ কাৰণে কিবা শব্দ থাকে বা কিবা বুজিবলৈ বাইবেলৰ পৰা বিচাৰে তেনেহলে আমালৈ আপোনালোকে আগতীয়াকৈ জনাব সময়মতে আমি প্ৰিপেয়াৰ কৰি আপোনালোকলৈ সেই কি জানিব বিচাৰিছে তাক যেন বুজাই দিব পাৰিম তাৰ কাৰণে আগতীয়াকৈ আমাৰ লগত যোগাযোগ কৰিব ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক আমাৰ ইয়াতে শ্ৰীমতী ফুনু কলিতা তেখেতৰ এটা টেষ্টিমনি আছে ফুনু কলিতা চিষ্টাৰে লিখিছে যে তেওঁ গোটেই গা বিষ হৈ আছিলে গোটেই গাটো তেওঁ বিষাই থকাত তেওঁ প্ৰাৰ্থনাৰ তেল লৈ গোটেই গাত ঘঁহি দিলে ফুনু কলিতা যো বেহেন উসকা পুৰা শৰীৰ দৰ্দ থা বুখাৰ থা তো উসনে বিশ্বাস কে সাথ প্ৰাৰ্থনা কৰনে ৱালা তেল যো অইল প্ৰেয়াৰ এনন্টেড অইল লেকে বিশ্বাস কে সাথ সারা শরীর পে মল দিয়া মলা হে আর উসকা জো ভি তকলিফ থা বিমার থা আর জো উসকা শরীর মে দর্দ থা সাথ হি সাথ উসকা আরাম মিলা চঙ্গা হো গই প্রভু কো ধন্যবাদ তেওঁ নিজৰ গোটেই গাত প্ৰাৰ্থনা কৰা তেল ঘঁহি ললে আৰু প্ৰাৰ্থনা কৰা তেল ঘঁহাৰ যোগেদি আমাৰ ফোন কলিতা চিষ্টাৰ তেখেতে লগে লগে জ্বৰৰ পৰা আৰু গা বিষৰ পৰা আৰাম পাইছে ঈশ্বৰৰ মহিমা হওক যে সুন্দৰ টেষ্টিমনি আমি পাইছো লগতে যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়া তেখেতেও এটা টেষ্টিমনি আমালৈ পঠাইছে যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়াৰ এটা মুখৰ অপাৰেচন হৈছিলে আৰু এই অপাৰেচনটোৰ কাৰণে তেখেতে মুখখন খুলিব নোৱাৰিছিলে মুখখন বহলকে খুলিব নোৱাৰিছিলে যাৰ কাৰণে তেওঁ টান আহাৰ ভাত আদি খাবলৈ অসুবিধা হৈছিলে বা নোৱাৰিছিলে লিকুইড খাই আছিলে তেওঁ প্ৰাৰ্থনা অনুৰোধ দিলে আৰু প্ৰায় তিনি বা চাৰিটা প্ৰাৰ্থনাত তেওঁ যোগদান দিলে আৰু তেওঁ যোৱা দিনা তেওঁ আমাক অনুৰোধটো টেষ্টিমনি জনাইছে যে মই ঈশ্বৰৰ আশীৰ্বাদত এতিয়া ভাত খাব পাৰিছো প্ৰেজ দ্য লৰ্ড কিমান আচৰিত কথা হালেলুয়া যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়া আপোনাক ঈশ্বৰে আশীৰ্বাদ কৰিছে আজি আপুনি মুখখন খুলিব নোৱাৰিছিলে কিন্তু আপুনি মুখখন খুলিব পাৰিছে এয়াই আৰম্ভণি বিশ্বাস সমানে ৰাখক বেয়াৰ পৰা আঁতৰি থাকক আহি লাহে লাহে আপোনাৰ কথাও স্পষ্ট হ'ব আৰু এদিন আপুনি এই মুখেৰে আমাক জনাব যে মই আজি কথা ক'ব পাৰিছো গতিকে যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়া ঈশ্বৰে আপোনাৰ আশীৰ্বাদ কৰক যদি আজি আপুনি অনলাইন আছে এই সময়ত আপুনি আমাৰ আপোনাৰ উপস্থিতি আমাক জনাব পাৰে হালেলুয়া বা প্ৰেইজ দ্য লৰ্ড বা আমেন লিখি আমি প্ৰাৰ্থনা কৰিম এইখিনি সময়ত আমাৰ বহু প্ৰাৰ্থনাৰ বিষয় আছে আমি তাৰ মাজে মাজে ঈশ্বৰৰ বাক্য লওঁ হম লোক প্ৰেয়াৰ ভি কৰতে হে পৰমেশ্বৰ কা বচন ভি হম লোক শ্বেয়াৰ কৰতে হে জিতনা ভি ভাই বহন আজ অৰুণাচল সে ভি হম লোক কা সাথ হে টোড়া সে ভি হম লোক কা সাথ হে আৰু জো নেপাল কাঠমাণ্ডু সে ভি হমাৰে সাথ জড়তে হে আৰু আপাৰ আসাম সে জিতনে ভি ভাই বহন হমাৰে সাথ জড়ে হে লোৱাৰ আসাম সে জড়ে হে মে আপ সে ৰিকুৱেষ্ট কৰনা চাহতা হু কি আপ ইয়ে প্ৰগ্ৰাম কো না ছোড়ে এক ঘণ্টা ওৱান আৱাৰ এতিয়া তিনি ঘণ্টা আমি যেতিয়া আমাৰ কিবা আমাৰ চিনেমা থাকে আমি তিনি ঘণ্টা সময় টিভিৰ আগত বহি থাকো আমি যদি ফুটবল মেচ হয় তেতিয়াও আমি প্ৰায় এক ডেৰ ঘণ্টা সময় টিভিৰ আগত বহো
যিসকলে ক্ৰিকেট ভাল পায় গোটেই দিনটো বহি থাকে, WWE বা আন আন যিমান খেল আছে সকলোবিলাক তেওঁলোকে উপভোগ কৰে, এইটো খেল নহয়, এইটো কোনো এণ্টাৰটেইন কৰা কোনো এইটো চেনেল নহয়, বহুতে বেয়া পায়, সেইকাৰণে আমাৰ ভিউৱাৰ্ছ বহুত কম, কিন্তু আমাৰ ইউটিউবত ঈশ্বৰে আশীৰ্বাদ কৰিছে। কিন্তু মই আপোনাক ক'ব কাৰণে বিচাৰিছো, এইটো এণ্টাৰটেইন কৰা চেনেল নহয় বা এণ্টাৰটেইন কৰা সময় নহয়, কিন্তু এইটোত আপুনি ঈশ্বৰক সময় দি আছে। ইউ আৰ স্পেয়াৰিং ইয়ৰ টাইম উইথ গড, ৱেন ইউ আৰ জইনিং উইথ আছ, দেট মিনচ ইউ আৰ স্পেয়াৰিং ইয়ৰ ভেলুৱেবল টাইম উইথ গড। আপুনি আপোনাৰ বহুমূল্য সময় ঈশ্বৰক দি আছে। আপুনি আমাৰ লেকচাৰটো শুনি থকাটো নহয়, মই আপোনাক চিধা চিধি কওঁ, মই আপুনি মোৰ মুখৰ কথা শুনিবলৈ ইয়াত থকা নাই, আপুনি ঈশ্বৰৰ বাক্য শুনি আছে, সাক্ষ্য শুনি আছে, আপুনি নিজৰ জীৱনত থকা দুখবিলাক আঁতৰিবৰ কাৰণে প্ৰাৰ্থনাত ভাগ লৈছে। আপুনিয়ে কেৱল অপৰাধ দুখী নহয় বা বেমাৰী নহয়, অনেক আছে, আপুনি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিছে, আপুনি এটা সুযোগ পাইছে যে আনক সেৱা দিবৰ কাৰণে। খ্ৰীষ্টিয়ানিটি হৈছে বা যীশুখ্ৰীষ্টক বিশ্বাস কৰা হৈছে আনক সেৱা দিয়া, গতিকে আপুনি ইয়াৰ যোগেদি আনকো সেৱা দিব পাৰিছে। প্ৰাৰ্থনাত ভাগ লোৱা মানে আপুনি আনৰ কাৰণে প্ৰাৰ্থনা কৰিব পাৰিছে। এই সময়ত আমি প্ৰাৰ্থনা কৰিম নৰেন শৰ্মা ডাঙৰীয়া, তেখেতৰ ফিষ্টুলা বেমাৰ আজি যোৱা ডেৰ বছৰ ধৰি তেওঁ ভুগি আছিলে, কিন্তু দহ দিনৰ পৰা আৰাম পাইছো বুলি কৈছে। ঈশ্বৰে যেন তেওঁক সম্পূৰ্ণৰূপে সুস্থ কৰে, তেওঁ টেষ্টিমনি মই সেইমান অনা নাই, আমি আগৰ দিনৰ সময়ত এতিয়া তেওঁ জ্বৰ হৈ আছে, তাতে যেন তেওঁ সুস্থ হয়। পুষ্পা সোনোৱাল, তেখেতে চেন্নাইৰ পৰা আমালৈ ৰিকুৱেষ্ট পঠাইছে, তেখেতৰ গল ব্লাডাৰ অপাৰেশ্যন হ'ল কিন্তু অকণমান অসুবিধা হৈ আছে, এইটো ভাল হ'ব কাৰণে, বেকবোন পেইন, কঁকালৰ বিষ হৈ আছে, গা বিষ হৈছে, সুস্থ হ'ব কাৰণে। লগতে চিষ্টাৰ আথ্ৰো, তেখেতৰ বাবে প্ৰাৰ্থনা কৰিবলৈ, এই তিনিজন ব্যক্তিৰ বাবে ঋণাই প্ৰাৰ্থনা কৰিব আমি তেওঁক অনুৰোধ কৰিলো। হালেলুয়া, প্ৰেইজ দ্য লৰ্ড। সুযোগ দিছে আজি আপোনালোকে অনলাইন যোগেদি আছে এই প্ৰগ্ৰামত, আপোনালোকেও সেই ভাই ভনীসকলৰ কাৰণে প্ৰাৰ্থনা কৰি দিয়ক। এতিয়া মই যিসকলৰ কাৰণে মই প্ৰাৰ্থনা কৰোঁ তেওঁলোকৰ কাৰণে আপুনি প্ৰাৰ্থনা কৰে, এইটো আপোনালোকৰ এটা ব্লেছিং হয়। আনক এনে খুজি দিয়াটো ঈশ্বৰৰ আশীৰ্বাদ, তেওঁলোকৰ ওপৰত কৰা মানে আমাৰ ওপৰতো ঈশ্বৰৰ আশীৰ্বাদ কৰি দিয়ে। সেইকাৰণে আহক আমি তেওঁলোকৰ কাৰণে প্ৰাৰ্থনা কৰি দিওঁ। Praise the Lord, praise the Lord, praise the Lord. Hallelujah, hallelujah, hallelujah. Oh, Param Pavitra Pujaniya Pita, apunak dhanyabad disu, Prabhu man marjada apunak disu, kene apuni dhanyabad kua, jibba Ishwar hoy, apuni srishtikarta malik kua kene, mo apunak dhanyabad disu, oh, hallelujah. Hallelujah, oh, Pavitra Ishwar, mo apunak usat mudwaisu. আপোনাৰ ওচৰত নিবেদন কৰিছো প্ৰভু পৰমেশ্বৰ, এই সন্তান চবক কেনে মই আপোনাৰ ওচৰত প্ৰাৰ্থনা লৈ আহিছো। হে পবিত্ৰ ঈশ্বৰ, নৰেন শৰ্মাৰ কাৰণে মই আপোনাৰ ওচৰত প্ৰাৰ্থনা কৰিছো। হে পবিত্ৰ ঈশ্বৰ, লগতে পুষ্পা সোণোৱালৰ কেনে আৰু আথ্ৰ কেনে প্ৰভু, এই তিনিটা সন্তানৰ কেনে মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছো প্ৰভু, তেওঁলোকে আপোনাৰ দেখাত কিবা যদি ভুল কৰিছে, মানুহ জাতীয় হয় প্ৰভু, কাৰ্য ভাৱনা চিন্তাধাৰা যদি ভুল ভ্ৰান্তি কৰে আৰু আপোনাক মান মৰ্যাদা নিদিয়া, আপোনাৰ আজ্ঞা পালন কৰা নাই, আপোনাৰ ইচ্ছা দি নচলা কেনে তেওঁলোকৰ পাপ অপৰাধ ক্ষমা কৰিব, শৰীৰৰ অভিলাষ মনৰ অভিলাষ কৰা কেনে এই পাপৰ কেনে যি চাটানে আজি তেওঁলোকৰ জীৱনত বেমাৰ আজাৰ আনি দিছে, অ পবিত্ৰ ঈশ্বৰ, নৰেন শৰ্মাৰ সকলো ভুলটো আপুনি ক্ষমা কৰিব, সকলো পাপৰ পৰা মুক্তি কৰি যোৱা, যিটো পিতা পৰমেশ্বৰ তেওঁৰ পাইছ বেমাৰ আছে, লগতে প্ৰভু এতিয়া জ্বৰ হৈ আছে প্ৰভু, তাৰ এই অপৰাধটো ক্ষমা কৰি দিয়ক। হে পবিত্ৰ ঈশ্বৰ, এই পাপৰ কেনে সি দুখ পাইছে, কষ্ট পাইছে প্ৰভু, চাটানে তাৰ জীৱনৰ ওপৰত তাৰ শৰীৰৰ ওপৰত হাত দিছে, এই চব হাওক উপনীত পৰা আপুনি তাক মুক্তি কৰি দিয়ক। লগতে পুষ্পা সোণোৱাল প্ৰভু, গল ব্লাডাৰ তেওঁ হৈছে আৰু অপাৰেশ্যন কৰিছে আৰু ঘাটো শুকাব পৰা নাইকিয়া, আৰু তাইৰ পিতা পৰমেশ্বৰ কষ্ট পাইছে, যিটো হজম শক্তিটো হ'ব পৰা নাই, পেট ফুলি পেলাই আহিছে, বিষ যদি আছে, এই চব আপুনি তাক মুক্তি কৰি দিয়া প্ৰভু, আপুনি ক্ষমা কৰিব, আপুনি ক্ষমা কৰা ঈশ্বৰ হয় প্ৰভু, এই সন্তানৰ এই কেইটি অপৰাধটো ক্ষমা কৰিব। চিষ্টাৰ আথ্ৰ কেনে মই প্ৰাৰ্থনা কৰিছো প্ৰভু, তাই যিটো অপাৰেশ্যন কৰিছে আৰু ঘাটো হিলে সুস্থ হ'ব পৰা নাইকিয়া, আৰু প্ৰভু পৰমেশ্বৰ বিষ হৈ পেলাই আছে, যদি ব্লিডিং হৈ আছে, এই চফা ওপৰত বা এই সন্তান তিনিটাৰ সকলো ভুল ভ্ৰান্তি ক্ষমা কৰিব, তেওঁলোকৰ লুকাই থকা পাপ তেওঁলোকে স্বীকাৰ কৰিব পৰা নাইকিয়া, অ' পবিত্ৰ ঈশ্বৰ, সকলো ভুল ভ্ৰান্তি ক্ষমা কৰিব, তেওঁলোকৰ গাত গা যি দুষ্ট আত্মা আছে, অহুচি আত্মা, বেমাৰী আত্মা চব খেলিব কেনে ক্ষমা দিয়া,
প্রভু যীশুয়ে কৈছে জাকুব চাৰিআলি হাত পদৰ এটিকে তোমালোকে ঈশ্বৰৰ বহিভূত হোৱা আৰু কিন্তু চাতানা প্ৰতিৰোধ কৰা তাতে সি তোমালোকৰ পাপ পলাই যাব সেই আত্মা পাপ আত্মা সব যি চকেতনা পা বেমাৰী আত্মা চা নৰেন শৰ্মা জীৱন পাচানটা যিমান জ্বৰ আত্মা গাভী কাটমা চা যিজুক নাম পা ওলাই পেলাই যা নাজাৰত প্ৰভু যিজু কৃষ্ণ নাম পা ওলাই যা নৰেন শৰ্মা জীৱন পা যিমান পাইছ বেমাৰ চা যিজুক নাম পা ওলাই যা যিজুক নাম পা তাৰ গা পা ওলাই পেলাই যা যিমান পাইছ চা ব্লিডিং হৈ থকা যিজুক নাম পা ওলাই যা পুষ্পাৰ জীৱন পা গল ব্লাডাৰ অপাৰেশ্যনটো শুকাব কেনে নিজা পেট ফুলি থকা আত্মা চা যিজুক নাম পা গা বেক পেইন চা যিজু কৃষ্ণ নাম পা বডি পেইন আত্মা চা যিজু কৃষ্ণ তাৰ গা বেমাৰী আত্মা বিষ আত্মাই কাম কৰা চা যিটো গেষ্ট নাপা ওলাই যা আঁতৰৰ গা পা তাৰ অপাৰেশ্যন যিটো ঘাটো হিলি সুস্থ হবকে নিদিয়া আৰু তাৰ বিষাই থকা আৰু ব্লিডিং কৰি থকা যিটো গেষ্ট নাপা ওলাই যা নাজাৰ প্ৰভু যিটো গেষ্ট নাপা চা সিহঁতৰ গা পা সিহঁতৰ শৰীৰৰ পৰা ওলাই পেলাই দূৰৈ যা অ' পবিত্ৰ ঈশ্বৰ মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছোঁ প্ৰভু এই মত আপুনি আশা পাব আপোনাৰ তেজেদি তেওঁলোকৰ পাপ চব ধুই পেলাই খুচি পবিত্ৰ কৰক আপুনি আশীৰ্বাদ কৰি দিয়া আৰু যিটো ভাই এতিয়া জ্বৰত আছে পাব প্ৰভু যীশুৰ নামৰ পৰা তুমি সুস্থ হৈ যা সকলো জ্বৰৰ পৰা তুমি আজাদ হৈ যা যিমান নৰেন শৰ্মা গাত জ্বৰ আহিছে যীশুৰ নামৰ পৰা তুমি সুস্থ হৈ যা যীশু কৃষ্ণ সকলো জ্বৰ আত্মাৰ পৰা তুমি মুক্তি পোৱা ঔ হাললীয়া আৰু যিমান পাঁচ বেমাৰ পৰা তুমি আজাদ হৈ যা যীশু কৃষ্ণ পা নাজাৰ প্ৰভু যীশু কৃষ্ণ যিমান তাৰ অপাৰেশ্যনটো সুস্থ বকা ঘাঁচ সুস্থ বকে নিজা ঘাঁচ শুকাবকে নিদিয়া প্ৰভু যীশুৰ নামত তুমি সুস্থ হৈ যা যীশু কৃষ্ণ নামত তুমি সুস্থ হৈ যা অ' পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰা আপোনাৰ অনুগ্ৰহ হাত আপোনাৰ হিলিং হাত এই সন্তান চবৰ ওপৰত ৰাখি দিয়া আৰু তেওঁলোকে সুস্থ হৈ পেলাই যায় আপোনাক ধন্যবাদ দিব পাৰিবা সকলো বেমাৰ পৰা যাব আজিৰ পৰা তেওঁলোকৰ জীৱনত আপুনি মৃত্যু কৰক প্ৰভু আপুনি আশীৰ্বাদ কৰা অ' পবিত্ৰ ঈশ্বৰ এই সন্তান চবক মই আপোনাৰ চনক দাইছো প্ৰাৰ্থনা নাজৰে প্ৰভু যীশুৰ নামত খুজিছো আমেন প্ৰেজ দ্য লৰ্ড প্ৰেজ থ্যাংক ইউ ঈশ্বৰে আশীৰ্বাদ কৰক আৰু আমি বিশ্বাস কৰো আপোনাৰ জীৱনত ঈশ্বৰে কাম কৰিব হেভ ফেইথ ইন দ্য লৰ্ড এণ্ড প্ৰে ইয়ৰ চেল্ফ টু ৱেন ইউ আৰ জইনিং উইথ আছ ইট ডজ নট মিন দেট উই আৰ অনলি গোয়িং টু প্ৰে ফৰ ইউ It means that you have to join with us. You have to pray yourself. You have to pray to other people. And God will go to hear your prayer. He will definitely bless you and bless those to whom you are praying. Etia ami kisu kotha Bible pa sam. Ami aji bhoyor bikoy about fear. Ami bhoyor bikoy kete man kotha alochona korim aru ami ta sam date আমার জীবনের পৰা ভয় কেনেদৰে আঁতৰি যায় ফিয়ার আমার মই স্টাডি কৰিছিলো মই চাইছিলো যে আমার বহুত ধরনের ভয় বা ফিয়ার আমার জীবনত কাম করে বহুত ধরনের ভয়ে আমার জীবনত কাম করে আৰু যেনেকে আমার পরীক্ষাত মার্কস কম পোৱা ভয় আমার যে কম্পিটিটর থাকে সেই কম্পিটিটৰতকৈ আমাৰ কম মাৰ্কছ পাম নেকি পাছ কৰিব পাৰিম নে নোৱাৰিম বা আমাৰ বিবাহ কৰিলে মেৰিজ হ'লে আমাৰ লাইফ কেনেকৈ চলিব ভাল হ'বনে নহয় লাইফ পাৰ্টনাৰ কেনেকুৱা হ'ব বা চাকৰি কৰিলে মই চাকৰিটো কণ্টিনিউ কৰিব পাৰিম নে নোৱাৰিম নে মই নোৱাৰিলে মোক উলিয়াই দিব এনেধৰণৰ বহুত ধৰণৰ ভয় মানুহৰ জীৱনত আমাৰ জীৱনত থাকে কিন্তু বাইবেলে আমাক এটা কথা শিকাইছে বা কৈছে ডু নট ফিয়াৰ ভয় নকৰিবা বাইবেলে আমাক ভয় কৰিবৰ কাৰণে মানা কৰিছে তো বাইবেলৰ বাক্য চামছ নম্বৰ 34:4-5 চাম গীতমালা 34 নম্বৰ 4 আৰু 5 পদ যেতিয়া আমি পাঠ কৰো
তাত আমাক ভয়ৰ বিষয়ে এটা কথা লিখা আছে। মই যিহুৱাক বিচাৰিলো তাতে তেওঁ মোক উত্তৰ দিলে আৰু মোৰ সকলো ভয়ৰ পৰা তেওঁ মোক উদ্ধাৰ কৰিলে। I sought the Lord and he answered me and delivered me from all my fears। আপোনাৰ জীৱনত যিকোনো ধৰণৰ ভয় আছে, আজি যিকোনো ধৰণৰ ভয়ত আপুনি ভয়মুক্ত হৈ আছে, ড্ৰাগযুক্ত হৈ আছে, যো ভি আপকা আপকা যো ভয় আপকা ডৰ হে, যো ভি চিজ কে লিয়ে আপ ডৰতে হে, পৰমেশ্বৰ হৰ এক ডৰ কো, হৰ এক কিসিম কা ডৰ যো আপ ডৰতে হে, উছসে আপকো ছুটকারা দে সকতে হে, পৰমেশ্বৰ আপকো ছুটকারা দে সকতে হে। ইসমে যো সাম जो पाम साम लिखने वाला, जो भजन लिखने वाला डेविड ने कहा है, मैंने परमेश्वर को ढूंढा, आई सॉट द लॉर्ड, मैं परमेश्वर को ढूंढा, मैं परमेश्वर को कहा है, मैं उसको ढूंढने के लिए कोशिश किया, मैं परमेश्वर को ढूंढा, मैं परमेश्वर के आगे गुहार लगाया, और आगे लिखा है एंड ही एंसर्ड मी, और वो मुझे उत्तर दिया, परमेश्वर मुझे उत्तर दिया एंड डिलीवर्ड मी फ्रॉम ऑल माय फियर्स, और मेरा हरेक जो भय से मुझे छुटकारा दिया, आजादी दिया, मुझे भय से मुक्त किया। ईश्वरक जितिया विचारिलो प्रार्थना करिलो तेतिया ईश्वरे मोक की करिले भयर पड़ा मुक्ति दिले। आज आपनार जीवन जिकोनो भय आछे आपनाक हे भयटो दूर करब कारणे पृथ्वी फालर पा एकु वस्तु उपाय नाय, केवल ईश्वरे आपनार भयटो दूर करिब पारे। होर एग्जांपल एटा दियो, মোৰ ছোৱালীয়ে মোক কলে যে পাপা মোৰ এনেকুৱা এনেকুৱা বিষয় লৈ মোৰ চিন্তা হৈছে, ভয় হৈছে, আৰু মোৰ ভয়টো কি কৰি কেনেকে দূৰ হব, মা মই এইটো কেনেকে তাৰ পৰা মুক্তি পাম, মেৰা বেটি মুঝে কাহা মেঁ কেচি তৰহ মেৰা যো আবি মেঁ ডৰ ৰহা হুঁছে মুঝে কেচি ছুটকাৰা মিলেগা। মেঁ বোলা তুমি চিন্তা মত কৰো, মেঁ উছে থোড়া উছকো সাহস দিয়া, মেঁনে মেৰা বেটি কো আপনা যো উছকা সাহস उसको दिखा, ये करने कर रहा हूं मैं तुम्हारे लिए, ऐसे ऐसे मैं जो प्लानिंग कर रहा हूं तुम्हारे लिए, चिंता मत करो हो जाएगा, परमेश्वर देगा ना। तो फाइनली उसने मुझे एक बात बोला, हाँ जब मैं मेरा डर होता है, चिंता होता है, जब मैं आपसे शेयर करता हूं तो मेरा चिंता मेरा डर सब गायब हो जाता है और मैं हल्का हो जाता हूं। उसी तरह जब हम लोग परमेश्वर को, जब अपना सब कुछ हम लोग उसको दे देते हैं, जब अपना उसको ढूंढते हैं और अपना जो विश्वास उनका रखते हैं, तो परमेश्वर हमारे अंदर में रहने वाला डर को खत्म कर देते हैं। व्हेन गॉड इज कमिंग टू स्टे विथ यू, ही जस्ट टेक योर साइड, देन आई से इट इज नॉट आई, द बाइबल से दैट यू हैव नो नीड टू वरी अबाउट, यू हैव टू नो नीड टू फियर अबाउट। जब जितिया ईश्वरे अपने ईश्वरक अपना प्रार्थना तो कोई दिए, अपना विषय तो कोई दिए, और जितना अपने हेतु विश्वासते थके, যি হোক যেনেকুৱাই পৰিস্থিতি হোক মই ঈশ্বৰৰ লগত থাকিম, যেনেকুৱা দুখ হোক যিমানে কষ্ট হোক, মই ভোকত থাকিলেও পিনিবলৈ নাপালেও মাৰ খালেও মই ঈশ্বৰৰ লগতে থাকিম, আৰু তেওঁৰ ওচৰত মই যি প্ৰাৰ্থনা কৰিছো তেওঁৰ প্ৰাৰ্থনা শুনিব। যেতিয়া আপোনাৰ মনত এনে দৃঢ় বিশ্বাস হয় সেইখিনি সময়ত আপোনাৰ ভিতৰৰ পৰা ভয়টো ওলাই যায়, কেলে ঈশ্বৰ নামি আহে বা ঈশ্বৰ আহি আপোনাৰ পক্ষত থিয় হয়। আপুনি এনে হাৱাতে বা বতাহত কৰা প্ৰাৰ্থনা নহয়, কিয়নো আপোনাৰ প্ৰাৰ্থনাটো ঈশ্বৰৰ ওচৰত যায়। সেইকাৰণে আমি কওঁ যে পবিত্ৰ আত্মাৰ দ্বাৰাই পৰিপূৰ্ণ হৈ প্ৰাৰ্থনা কৰক, জব ভি আপ প্ৰাৰ্থনা কৰতে হে পবিত্ৰ আত্মা কে দ্বাৰা, পবিত্ৰ আত্মা সে পৰিপূৰ্ণ হোক আপ প্ৰাৰ্থনা কৰে, বিনা পবিত্ৰ আত্মা সে আপ প্ৰভু ঈশ্বৰ কো ঈশ্বৰ নহীঁ বল সকতা, কিয়নো হৰেক ব্যক্তি যীশু বলতা হে, হৰেক ব্যক্তি জিজাস বলতা হে, লেকিন ও जो व्यक्ति पवित्र आत्मा से परिपूर्ण होकर यीशु को बोलता है मेरा प्रभु, वही उसी का प्रार्थना प्रभु सुनते हैं। क्या लोगों प्रार्थना ईश्वरे होने मैं आरोप कथा अपना कब कारण विचार मोक पवित्र आत्मा मन पेल मोर प्रार्थना तो ईश्वरे क्यों नुशुने, मोर प्रार्थना उत्तर ईश्वरे क्यों निदे, मोर जीवन किले दुख आज इन दिन मैं प्रार्थना कर विश्वास करके ब्रदारे कले मैं जीशुर भक्त हो जीवन एनका মই আপোনাক কৈ আছো কিয় আপোনাৰ জীৱনত এনেকে হৈছে। বাইবেলে কি কৈ আছে আপোনালোকৰ বাইবেলত আপোনালোকে চাওক, মথি সাত অধ্যায় আৰু একৈশ পদ, মেথিউ চেপ্টাৰ ছেভেন ভাৰ্চ টুৱেণ্টি ওৱান, যিবিলাকে মোক প্ৰভু প্ৰভু বোলে
ধ্যানবিলাক সকলোৱে যে স্বৰ্গৰাজ্যত সোমাব এনে নহয় কিন্তু যিজনে স্বৰ্গত থকা মোৰ পিতৃৰ ইচ্ছা পালন কৰে সেইজনে সোমাব হৰেক ব্যক্তি যে প্ৰভু প্ৰভু বল ৰাজ দুনিয়া মে য়েশু য়েশু বল ৰাই হৰেক ব্যক্তি কে লিয়ে যে স্বৰ্গ খুলা এসা বাত নহীঁ হৈ হৰেক ব্যক্তি স্বৰ্গ জায়গা এসা বাত নহীঁ হৈ লেকিন যে ব্যক্তি পৰমেশ্বৰ কা ইচ্ছা কো পালন কৰেগা ওহী ব্যক্তি স্বৰ্গ যা পায়েগা ইয়ে বাইবেল কে ৰহী হৈ আপুনি ঈশ্বৰৰ ইচ্ছা তো পালন কৰিছেনে নে আপুনি কেৱল প্ৰভু প্ৰভু বুলিয়ে মানি আছে আপোনাক বাইবেলে কৈছে যে হৃদয়েৰে বিশ্বাস কৰা মুখেৰে স্বীকাৰ কৰা কনফেস কৰি আপুনি কনফেস কৰেনে আপোনাৰ পাপসমূহ আপুনি জনায়নে আপুনি বাইবেলখন সদায় অধ্যয়ন কৰেনে আপুনি দহ আজ্ঞা পালন কৰেনে আপুনি গীৰ্জাঘৰলৈ যায়নে আপুনি আপুনি ঈশ্বৰৰ লগত আপুনি লাগি থাকেনে সময় দিয়েনে যদি আপুনি দি আছে দেন গুড এণ্ড ৱেল বহুত ভাল কথা ঈশ্বৰে আপোনাৰ বাইবেলে কোৱা মতে আপুনি ঈশ্বৰৰ প্ৰাৰ্থনা ঈশ্বৰে আপোনাৰ প্ৰাৰ্থনা শুনিব আৰু আপুনি স্বৰ্গ যাব পাৰিব যদি আপুনি ঈশ্বৰৰ ইচ্ছা দ্বাৰা চলা নাই তেনেহলে আপুনি যিমানেই প্ৰভু প্ৰভু কৈ থাকক আপোনাৰ প্ৰাৰ্থনাটো আহ্বান কৰা যাব নুশুনিব ঈশ্বৰে সেইকাৰণে প্ৰথমতে ঈশ্বৰৰ ইচ্ছা কি তাক জানিবৰ কাৰণে বিচাৰক আৰু ঈশ্বৰৰ ইচ্ছাটো কত আপুনি পাব বাইবেলত পাব গতিকে বাইবেলখন অধ্যয়ন কৰক আৰু বাইবেলে আপোনাক ঈশ্বৰৰ ইচ্ছা কি পৰমেশ্বৰ কা ইচ্ছা কিয়া হে ও বাইবেল মে লিখা গিয়া স্পষ্ট ৰূপে ফাৰ্ষ্ট কমাণ্ডমেণ্ট ঈশ্বৰে দিয়া হে লাভ ইয়ৰ গড উইথ অল অফ ইয়ৰ হাৰ্ট এণ্ড উইথ অল অফ ইয়ৰ চোল তুমি তোমাৰ ঈশ্বৰক সম্পূৰ্ণ মন আৰু হৃদয়েৰে বিশ্বাস কৰা যদি আপুনি আপোনাৰ মনটো আপোনাৰ আপুনি সম্পূৰ্ণ হৃদয়েৰে ঈশ্বৰক যদি বিশ্বাস কৰিছে সম্পূৰ্ণ হৃদয়েৰে যদি আপুনি ঈশ্বৰক ভাল পায় তেনেহলে আপোনাৰ ভয়ৰ কাৰণে নাই কোনোবাই কয় যে এই খ্ৰীষ্টিয়ান হল কথা নাই আপুনি খ্ৰীষ্টান হল কোনো কথা নাই কবলৈ দিয়া কোনোবাই কলে সি গীৰ্জা ঘৰত যায় কবলৈ দিয়া আপত্তি নাই কোনোবাই কলে সি আজিকালি বহুত যীশু ভক্ত হল কবলৈ দিয়ক আপত্তি নাই কিয়নো আপুনি ঈশ্বৰক প্ৰেম কৰে যেতিয়া আপুনি ঈশ্বৰক প্ৰেম কৰে তেতিয়াহলে আপুনি বেলেগৰ কথালৈ কাম নিদিব দ্বিতীয় যীশুখ্ৰীষ্টৰ কি আজ্ঞা দিছিলে সেয়া প্ৰধান আজ্ঞাটো হৈছে ওচৰ চুবুৰীয়াক নিজৰ নিচিনাকৈ প্ৰেম কৰিবা আপুনি আপোনাৰ ওচৰ চুবুৰীয়াক কেনেদৰে প্ৰেম কৰে আপোনাৰ আপকা যে নেবৰ হে আপ আপোনাৰ নেবৰ কা চাপ আপকা আপকা কেচা ব্যৱহাৰ হে উচি কা ওপৰ বহুত কুছ ডিপেণ্ড কৰতা হে ইছিলিয়ে আপকো মে কেনা চাহতা হু কি যেতিয়া আপুনি ঈশ্বৰক বিচাৰিলে বাইবেলে কৈছে তেওঁ মোৰ সকলো যি ভয়ৰ পৰা মুক্ত কৰিলে দোজ হু লুক টু হিম আৰ ৰেডিয়েণ্ট ৰেডিয়েণ্ট শব্দটোৰ অৰ্থটো আপোনালোকে যেতিয়া ডিচনেৰীত চাব তাত আপোনালোকে দেখিব যিসকলে ঈশ্বৰলৈ চাই আপোনালোকে ছয় পদত আপোনালোকে চাব পাঁচ পদত যে তেওঁবিলাকে তেওঁলৈ চাই প্ৰফুল্লিত হল কিন্তু অসমীয়া বাইবেলত প্ৰফুল্লিত বুলি লিখা আছে কিন্তু ৰেডিয়েণ্ট মানে উজ্জ্বল হৈ যাব ফেড নহব পোহৰ হৈ যাব আপোনাৰ যিহেতু ঈশ্বৰক যেতিয়া বিচাৰিব আপুনি উজ্জ্বল আপোনাৰ আপোনাৰ মুখ উজ্জ্বল কেলে ঈশ্বৰ আপোনাৰ লগত আছে আপুনি ঈশ্বৰক ভাল পায় ঈশ্বৰ আপোনাৰ সপক্ষে আছে গতিকে আপুনি নিৰাশ নহব ফেড হৈ নাযাব আপুনি ৰেডিয়েণ্ট হব আৰু ইয়াতে কৈছে যে এণ্ড দেয়াৰ ফেচেছ শ্বেল নেভাৰ এশেমড ঈশ্বৰক বিশ্বাস কৰা সকলৰ মুখখন কেতিয়াও লজ্জিত নহব আপুনি ঈশ্বৰক বিশ্বাস কৰা পিছতো অনুভৱ কৰিছে যে মই লাজ পাই আছো তেতিয়াহলে আপুনি ঈশ্বৰক কোৱাই নাই আপকা আপকা ইসে জেহন মে আপকা মহসুস হো রা কি ইয়েসু কা সাথ রেহতে হো ভি মেরা ইতনা দুঃখ ইয়েসু কা সাথ রেহতে হো ভি মেরা ইতনা তকলিফ তো আপ ইয়েসু কো মিলা হি নাহি হ্যায় ক্যোঁকি জব আপ ইয়েসু কো পায়েঙ্গে জব ইয়েসু কো আপ আপনায়েঙ্গে তব আপকা জো চেহরা জো আপকা জো জো ফেস হে হমেশা গ্লো হোগা আপকো কোই আপকো মেকআপ করনে কা জরুরত নাহি হ্যায় আপকো কোই জওয়ান বননে কা জরুরত নাহি হ্যায় গড হিমসেলফ উইল মেক ইয়োর ফেস शाइन परमेश्वर आपका मुंह को क्या करेगा शाइनिंग होने देगा याद रखिए हमार पार्टनर भी कोई से हमार जॉन डी देखे थे बाहर होते था जॉबर का ने आपको अप्लाई करी से तार बाबे पार्टनर है विसारी से ब्रदर भोबेस देखे तो लड़ा कॉलोनी हो बोर करने पूरे लोग शांति हो जाते बिलाग दूर हो बोर करने पार्टनर विसारी से लोगों ते আমি এই দুটা বিষয়লৈ প্ৰাৰ্থনা কৰি ল'ম আমি ঘৃণাক অনুৰোধ কৰিছো যাতে জন দি আৰু মিষ্টাৰ ভৱেশ তেখেতৰ বাবে তেখেতসকলৰ বাবে প্ৰাৰ্থনা কৰে তেখেতে বিদেশত এটা চাকৰি বিচাৰিছে সেইটো চাকৰিটো কনফাৰ্ম হ'ব কাৰণে আৰু তেখেতৰ ল'ৰা আৰু পৰিয়ালত অশান্তি আছে ভূত নামেও আপোনালোকক ঠাট্টা কৰে অপমান কৰে যিচু নামেদি তেতিয়া আপুনি লোকে
ভয় নকৰিব আর লাজ নকৰিব কিয় যেতিয়া দুখ পাব যেতিয়া নরক জুই যেতিয়া যাব তেতিয়া আপুনিহে কষ্ট পাব আপোনাৰ গা যেতিয়া দুখ আছে বেমাৰ আছে কষ্টটো কোনে উঠাইছে আপুনি উঠাই আছে সেইকাৰণে আপুনি নিজে উদ্ধার পাব কেনে ঈশ্বৰৰ চৰ্চা কৰক আৰু যিটো সমস্যা আছে সকলো চিন্তা চাওক আপুনি ঈশ্বৰৰ ওপৰত দি দিয়ক আৰু ঈশ্বৰক যেতিয়া আপুনি প্ৰাৰ্থনা কৰিব ঈশ্বৰে আপোনাক সেই বেমাৰৰ পৰা সেই কষ্টৰ পৰা উদ্ধাৰ কৰি ঈশ্বৰে কৰিব সেইকাৰণে আমাৰ গাত বেমাৰ চাপৰ যেনেকুৱা মোৰ গাত বেমাৰ আছে তো পাষ্টৰে মোক ঠাট্টা কৰিলেও যে কলে পাষ্টৰেতো ভুগি থকা নাই কিন্তু মই ভুগিছোঁ মোৰ কষ্টটো সেইকাৰণে ইয়াৰ পৰা ৰিলিজ পাবৰ কাৰণে আমি ঈশ্বৰৰ ওচৰ চাপিবৰ কাৰণে ঈশ্বৰে আমাক সেইটো সেই বেমাৰৰ পৰা মুক্তি কৰিব সেই উদ্ধাৰ পৰা সেইকাৰণে আমাৰ বিশ্বাসটো অটল হ'ব লাগে আৰু আজি মোৰ বেমাৰটো ভাল কৰিছে বুলি ঈশ্বৰক মই প্ৰাৰ্থনা কৰিছোঁ এইটো নহয় আপোনাৰ বিশ্বাসটো ডাঙৰ হ'ব কাৰণে লগতে আপুনি যেতিয়া প্ৰাৰ্থনা কৰিব প্ৰভু মোৰ চকুটো মুকলি কৰি দিয়ক আপোনাৰ যিটো আচৰিত কামটো দেখাব পাৰিম আপোনাৰ প্ৰেমটো জানিব পাৰিম যেতিয়া আপুনি প্ৰাৰ্থনা কৰিব তেতিয়া ঈশ্বৰে আপোনালোকৰ জীৱনত কাম কৰিব খালি যেতিয়া আমি প্ৰাৰ্থনা কৰোঁ আপুনি বিশ্বাস কৰিব প্ৰাৰ্থনা যেতিয়া আপোনালোকৰ নামত আমি প্ৰাৰ্থনা কৰোঁ আপোনালোকে নিজৰ ঠাইতে পাপ স্বীকাৰ কৰিব কেলকি লেতেৰা জেগাত ঈশ্বৰে কাম নকৰে কিন্তু ঈশ্বৰ পবিত্ৰ হয় আমি যেতিয়া আমি যিটো জেগাত আপুনি বহি আছে আপোনালোকে বহিছে তাত যদি কিবা জোঠা পৰি থাকিলে আপুনি সেই জোঠাটোৰ ওপৰত নবহে ঠিক তেনেকৈ ঈশ্বৰে আমাৰ লেতেৰাৰ ওপৰত ঈশ্বৰে আশীৰ্বাদ নকৰিব সেইকাৰণে আমি পাপ স্বীকাৰ বা আমি গা ধুলে যে আমি পবিত্ৰ হৈ যাম সেইটো নহয় কিন্তু আমি পাপ স্বীকাৰ কৰিব পাৰোঁ নিজৰ জেগাতে হয় প্ৰভু মই কি ভুল কৰিছোঁ মোৰ পাপটো মই নাজানিব পাৰোঁ মই পাহৰি গৈছোঁ কিন্তু আপোনাৰ ওচৰত মূৰ দোৱাইছোঁ আঁঠু কাঢ়িছোঁ মোৰ পাপটো আপুনি ক্ষমা কৰি দিয়ক আৰু মোক সুস্থ কৰক মোক এনে ৰাস্তা খুলি দিয়ক যেতিয়া আপুনি ঈশ্বৰৰ চকব ঈশ্বৰ দয়ালু আৰু তেওঁ আপোনাক এনে মেৰেকল কৰিব আচৰিত ৰাস্তা খুলিব বেমাৰৰ পৰা মোক পৰা সকলো সমস্যাৰ পৰা আপোনালোকক উদ্ধাৰ কৰিব আহক প্ৰাৰ্থনা কৰোঁ প্ৰেজ দ্য লৰ্ড হাললুইয়া পবিত্ৰ ঈশ্বৰ আপোনাৰ ওচৰত মই নিবেদন আৰু প্ৰাৰ্থনা কৰিছোঁ প্ৰভু পৰমেশ্বৰ ব্ৰাদাৰ জেতিছ মনাকাৰে মই আপোনাৰ ওচৰত নিবেদন আৰু প্ৰাৰ্থনা কৰিছোঁ হে পবিত্ৰ ঈশ্বৰ এই সন্তানৰ সকলো ভুলটো আপুনি ক্ষমা কৰি দিয়ক যদি পিতা তেওঁৰ বিশ্বাস দুৰ্বল আছে আৰু চেতানে তাক বাধা দিছে ৰাস্তা খুলিব পৰা নাইকিয়া এই চব পাপ অপৰাধৰ পৰা আপুনি তাক মুক্তি কৰি দিয়ক পিতা যি ৰাস্তা খুলিব পৰা নাইকিয়া তেওঁ বিদেশত যাব কেনে বিচাৰিছে আৰু ভাল এটা জব বিচাৰিছে অ' পবিত্ৰ ঈশ্বৰ তাৰ সকলো কাৰ্য যি চাটানে বাধা দিছে লগতে ব্ৰাদাৰ বৰকাকতি কেনে মই প্ৰাৰ্থনা কৰিছোঁ ভৱেশ বৰকাকতি কেনে প্ৰভু তেওঁৰ ল'ৰা আৰু প্ৰভু পৰমেশ্বৰ তেওঁৰ ফেমিলিত যিমান সমস্যা চব আহিছে আৰু আপোনাক সেৱা নকৰা পৰিপাত নকৰা ধন্যবাদ নিদিয়া আপোনাৰ বিৰুদ্ধে যি পাপ চব কৰি আছে হে পবিত্ৰ ঈশ্বৰ প্ৰভু তেওঁ চাটানে তেওঁলোকৰ জীৱন কাম কৰিছে অশান্তি আনিছে আপোনাৰ সন্তান যুৱক পিতা পৰমেশ্বৰ আপোনাৰ ওচৰত আহিব কেনে দিয়া নাই আৰু নানা কিছুমান কাৰ্য চাটানে কৰিছে সেই চাটানী আত্মা পৰা তেওঁলোকক মুক্তি কৰি দিয়ক সেই যি অহুচি আত্মা পাপ আত্মা চা যি চুকৃষ্টনা পা ভৱেশ বৰকাকতি জীৱনৰ পৰা সাধাৰণ ওলাই পেলাই থৈ যা তাক অশান্তি কৰি দিয়া ঈশ্বৰ চাপিবকে নিদিয়া ধাৰ্মিক জীৱন যাপন কৰিবকে নিদিয়া যিচুত নামৰ পৰা ওলাই যা তেওঁ ল'ৰাটোৰ জীৱনৰ পৰা সাধাৰণ ওলাই যা কৈশ্ৰাপ আত্মা চা যিচুক দৈষ্টনাৰ পৰা ওলাই যা মদ ভাং পিৰি চিগাৰেট খোৱা আত্মা যিচুত নামৰ পৰা এই ল'ৰাটোক বান্ধি দিয়া আত্মা চা তাৰ গাটোত প্ৰৱেশ কৰা উচি আত্মা চা মই ঈশ্বৰৰ সন্তান হোৱা কেনে প্ৰভু যিচুতে যিটো মই বান্ধিছোঁ ৰাস্তা খুলিবকে নিদিয়া যিচুত নামৰ পৰা ওলাই যা নাজাৰ প্ৰভু যিচু কৃষ্ণৰ পৰা ওলাই যোৱা অ' হাললুইয়া অ' পবিত্ৰ ঈশ্বৰ এই মন আপুনি আহক প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়ক তেওঁলোকৰ বন ৰাস্তাটো আপুনি খুলি যোৱা আৰু তেওঁ কেনে আশীষ কৰে পিতা পৰমেশ্বৰ তাৰ কলিং লেটাৰ পাব কেনে পিতা পৰমেশ্বৰ আৰু এই ছাৰ্ভিচটো পাব কেনে আশীৰ্বাদ কৰি দিয়ক আপুনি আশীৰ্বাদ কৰিলে তেওঁ নিশ্চয় পাব পাৰে
উন্নতি পদে যাব কেনে আর বিশ্বাস তো ডর রব কেনে আশিষ দা ব্রাদার ভবেশ বরকাকটি কেনে মো প্রার্থনা করছো প্রভু আশীর্বাদ কর তার বিশ্বাস তো ডাঙর হব কেনে আত্মা থাকিব পারিব ও পবিত্র ইসা কোনো সাতানে কাম করিব কেনে লগতে তোর লাটু পিতা যে সাতানে ইউজ করি আছে সেই পাত্রটো কি ইউজ করেছে আপনি তার পা মুক্তি কইলে প্রভু যিশুর নামৰ পা সকল সাতানা বন্ধ পা তুমি আজাদ হয়ে যা যিশুর নামৰ পা যিশুর নামৰ পা সকল মন ভাঙ ব্রিজ গ্রেপা ডন হাই কাজিয়া পা তুমি মন ভুলাব কেনে শান্তি আনন্দ আহিব কেনে আর প্রভু এক মন হয়ে পেলায় আপনার ধন্যবাদ দিব পা হে পবিত্র ঈশ্বর আপনার সুরক্ষা আর বিশ্বাস ডাঙর হব কেনে বিশ্বাসী হব কেনে আশীর্বাদ করা প্রভু আহিছে কিন্তু সাতানে জীবন কাম করছে পবিত্র ঈশ্বর আপনি আশীর্বাদ করে দিয়া লোক এ সন্তান সবক মই আপনার হাতত ঠুদাই দিছো প্রার্থনা যিশুর নামত খুঁজিছো আমেন থ্যাংক ইউ আমি প্রার্থনা কন্টিনিউ কই থাকিম শ্রীমতী ফুনু কলিতা তেখেতর বাও ভরি আহু ভরি আঁঠু বিষ আছে অ্যাস্থমেটিক প্রবলেম আছে ইউরিন ইনফেকশন আছে ফেটি লিভার তেখেতর বাবে প্রার্থনা বিচারিছে ফুনু কলিতা হু ভরি আঁঠুর বিষ অ্যাস্থমা বেমার ইউরিন ইনফেকশন আর ফেটি লিভার তেওঁলোকৰ বাবে প্রার্থনা করব ঋণাক মই অনুরোধ করছো এই ফুনু কলিতা সিস্টারের বাবে প্রার্থনা করে দিব কারণে পবিত্র ধন্যবাদ দিছো প্রভু আশীর্বাদ করে দিয়া ও পবিত্র ঈশ্বর মই আপনার মান মর্যাদা দি দিছো আপনার সাধনা করে পেলে মই প্রণিপাত করছো ও পবিত্র ঈশ্বর আজি আপনি আমাক আশীর্বাদ করে দিয়া আপনার ওসব চাপিব কেনে দিলে আপনার সেবা করব কেনে দিছে আপনার ধন্যবাদ দিছো ও হালেলুয়া পবিত্র ঈশ্বর আপনি আমার খুশি পবিত্র আপনি আশীর্বাদ আপনার গৌরব আপনার প্রশংসা আপনার যে যে কাজ করব কেনে ও হালেলুয়া ও রাবা সাকার রাজিতে তে হালেলুয়া পবিত্র ঈশ্বর মই আপনার ওসব নিবেদন আর বার্তা করছো কোন কলিতা কেনে প্রার্থনা করছো প্রভু পরমেশ্বর এ ভনীটোর যি বেমার আজার আছে প্রভু আঁঠুর আর অ্যাসমেটিক আছে পরে ইউরিন ইনফেকশন আর ফ্যাটি লিভার সব আছে এই সব প্রভু তার জীবনত কাম করে আছে কেনে পিতা পরমেশ্বর আপনি বাইবলত লিখা আছে প্রভু পরমেশ্বর এইটো মন্দির হয় প্রভু আর আমার দেহটো পিতা পরমেশ্বর আপনার মন্দির হয় যেতিয়া আপনার মন্দির পিতা লেতেরা করে তেতিয়া সাতানে আহি পেলে তার বাঁ করে ও পবিত্র ঈশ্বর এ ভনীজনী আপনার ডেকার কি ভুল ভ্রান্তি করেছে মই নাজানো কিন্তু আপনি জানে আপনার ওসব সকল বস্তুটো উদম আছে প্রভু পরমেশ্বর ও পবিত্র ঈশ্বর মানুষ জাতি হওয়া পেলে ভুল ভ্রান্তিটো করে হরির অভিলাষ করে থাকে মনৰ অভিলাষ সংসাৰৰ অভিলাষ চকুৰ অভিলাষ কৰি পেলাই থাকা ও পবিত্ৰ ঈশ্বৰ প্ৰভু তেওঁ যি দায়ু কৰিছে ভুল ভ্ৰান্তি কৰিছে আপোনাক যেনেকা মান মৰ্যাদা দিব লাগে এনেকা যদি কৰিব পাৰে তাই অপৰাধটো আপুনি ক্ষমা কৰিব ও পবিত্ৰ ঈশ্বৰ আপুনি ক্ষমা কৰা ঈশ্বৰ হাত হ'ব তাইৰ সকলো ভুলটো ক্ষমা কৰি দিয়া সকলো পাপ পৰা আপুনি তাক মুক্তি দিয়া যে চাটানে আহি পেলাই তাৰ গা ওপৰত হাত দিছে প্ৰভু এইটো ঈশ্বৰৰ মন্দিৰ হয় কিন্তু চাটানে কাম কৰি আছে সেই চাটানী আত্মা চাহি আত্মা চাহ মই প্ৰভু যিটো বেষ্টা চাটান এতিয়া কোনো কলিতা জীৱন বা চাটান চাহ ওলাই পেলাই দিয়া যিমান নি পেন চাহ যিটো বেষ্টা পা ভৰি গা যিমান আঁঠুৰ বিষ চাহ যিশুক কেষ্টনা পা নাজিৰা প্ৰভু যিশুক কেষ্টনা পা লৈ যা যিমান এস্থমেটিক প্ৰব্লেম চা যিশুক কেষ্টনা পেলাই যা আপুনি বেমাৰ চা যিশুক নাম পা নাজিৰা প্ৰভু যিশুক কেষ্টনা পা আৰু ইউৰিন ইনফেকশ্যন কৰি পেলাই যা আৰু যিমান প্ৰতি লিভাৰ চা বেমাৰী আত্মা চা তাৰ গাত বহি পেলাই তাকে মৃত্যুৰ মুখত লৈ যাব কেনে বিচাৰ বিচনা তলা ৰাখিব কেনে বিচৰা আত্মা চা যিশুক নাম পা কোনো কলিতা জীৱন পা যিশুক
আলোচনা পা উলাত লৈ চলে যা ও হালেলুয়া পবিত্র ঈশ্বর এমন আপনি আহক পাব আপনা এটু পাতে কালবারি বাতে তো তুপা তুক তার গাত করিব কেনে যা আপনা কে যে চিতা ধুয়াই যা তার পাপ পা মুখ ঘুরাই যা আপনি তা খুস্ত কই যা ও পবিত্র ঈশ্বর আপনি আশীর্বাদ কেরা পবিত্র ঈশ্বর নাম পা তুমি হুস্ত হয় যায় যিমান আঁঠুর বিকপা তুমি আজাদ হয়ে যা যিশুত নামা পা নাজরা কবি যিশুত দেশ নাপা সকলো নীল পেলে পা তুমি আজাদ হয়ে যা যিশুত নামা পা যিমান এসমেটিক প্রবলেম যা যিশুত দেশ নাপা সুস্থ হয়ে যা যিশুত দেশ নাপা সুস্থ হয়ে যা উখা লব কেনে কষ্ট দিয়াছা কবি যিশুত নামা পা তুমি সুস্থ হয়ে যা আর ফ্যাটি লিভার আর ইউরিন ইনফেকশন তো পাপা তুমি আজাদ হয়ে যা নাজর কবি যিশুত দেশ নাপা সুস্থ হয়ে যা ও পবিত্র ঈশ্বর আপনি আপনার পবিত্র হাতটা ওপর রাখিল মূর পালে পেলে ভরি লোকে আপনি অভিষেক হইল আর চাঙ্গাই দিয়ক পিতা পরমেশ্বর তার সুস্থ পেলে যে ধন্যবাদ বা আহ পাব আজি পা তার জীবন বা এই বেমার শুব বা আজাদ হব বা সুন্দরক খোজ কাটিব কেনে দিব গা হাত ভাল থাকিব কেনে দিব যে আপনার হাত উঠাই পেলে ধন্যবাদ দিব পারিব প্রভু পরমেশ্বর আপনি আশীর্বাদ কই দিয়া প্রার্থনা নাজরাত প্রভু যিশু নামত কই দিছো আমেন Jesus, hallelujah. ধন্যবাদ দিছো আমি আমার যে প্রার্থনা আর আছে আমি এখানে কই থাকি অনলাইন যে সকল ব্যক্তি আছে আমি তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰি দিম আমি এতিয়ালৈকে যিকেইজনৰ নাম আমি পাইছো আমি প্ৰাৰ্থনা কৰিম তাৰ পিছতে আমি কণ্টিনিউ কৰি থাকিম আপোনালোকে আধাতে গুচি নাযাব আমি আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰিম হালেলুয়া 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 ও পবিত্ৰ ঈশ্বৰ পিতা মই ধন্যবাদ দিছো এইখিনি সময়ত যিসকল প্ৰভু অনলাইনত আছে উপস্থিত আৰু আমি যিসকলক নাম আমি প্ৰভু কমেণ্টছত পাইছো পিতা মই তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰো এই ভাই ভনীসকলৰ প্ৰত্যেকজনৰ পাপ অপৰাধবিলাক প্ৰভু তোমাৰ পবিত্ৰ তেজেৰে ধুই দিয়া যি ভাই ভনীসকলৰ প্ৰভু ইয়াতে আমি নাম পাইছো যিসকলে কমেণ্টছ কৰিছে যিসকলে নিজৰ নিজৰ বিষয়বিলাক আজি আমাৰ আগত ৰাখিছে প্ৰভু তুমি তেওঁলোকৰ প্ৰত্যেকজনৰ পাপ অপৰাধবিলাক ক্ষমা কৰি দিয়া যিশু খ্ৰীষ্ট নামেৰে দুষ্ট আত্মাসমূহক মই আজ্ঞা দিছো এই ঠাইৰ পৰা ওলাই যাবৰ কাৰণে শয়তান আত্মা প্ৰভু যিশু খ্ৰীষ্ট নামত যিমান ভাই ভনীসকল অনলাইন আছে প্ৰভু যিশু নামত এৰি দে যিমান ভাই ভনীসকল অনলাইনত জইন কৰিছে প্ৰভু যিশু নামত শয়তান এৰি দে তেওঁলোকৰ জীৱনৰ পৰা ঔৰাবাশ্যাকা চান্দালা মাৰা মাৰা বা শিখা বাবা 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 সূতা ৰাবা প্ৰভু যিশু নামত যিমান দুষ্ট আত্মাবিলাক আছে ওলাই যা এৰি দে প্ৰভু যিশু নামত অনলাইন যিমান ভাই ভনীসকল আছে মই প্ৰভু যিশু নামত তেওঁলোকৰ জীৱনৰ পৰা সকলো দুষ্ট আত্মাবিলাকক ওলাই যাবৰ কাৰণে আজ্ঞা দিছো ইস সময় প্ৰভু আপ লোকো আশীষ কৰনা চাহতা হে জো ভি ভাই বহন ইস সময় অনলাইন মে হম লোগ কে সাথ জোড়ে হে প্ৰভু কা আশীষ আপকা জীৱন মে কাম কৰনা চাহতা হে ইস সময় আপ তৈয়াৰ হো জাইয়ে হোলি স্পিৰিট আপকা জীৱন মে কাম কৰেগা অৰ আপ গৱাহী দে পাইংগে পবিত্ৰ আত্মা ইস সময় অনলাইন থ্ৰু আপকা জীৱন মে কাম কৰ ৰহা হে পবিত্ৰ আত্মা ইস সময় অনলাইন থ্ৰু আপকা জীৱন মে কাম কৰ ৰহা হে ইয়েশু মসীহ কা নাম সে ইয়েশু মসীহ কা নাম সে ইয়েশু মসীহ কা নাম সে রিসিভ হোলি স্পিরিট ফিল উইথ হোলি স্পিরিট পবিত্র আত্মারে পরিপূর্ণ হোক প্রভু যিশু নামত পবিত্র আত্মারে পরিপূর্ণ হোক প্রভু তেওঁলোকৰ জীৱনত এতিয়া শান্তি আনন্দ আশীর্বাদ আহিব কানে দিয়া আরাম লাগিব কানে দিয়া গা তো প্রভু যিমান গধুর হয়ে আছে ভারীপন আছে এতিয়া সকলোবিলাক আঁতৰি যাব দিয়া আৰু প্রভু তেওঁলোকৰ জীৱনটো পোহৰ হবলৈ দিয়া প্রার্থনা করো পিতা সুমন ছেত্রীর কারণে প্রভু তেওঁ বাবু লগতে জুলি বাগে সিস্টার জন ডি লগতে জ্যোৎস্না সিস্টার তেওঁলোকে প্রভু ভাগ লৈছে তেওঁলোকৰ ওপৰত তোমাৰ আশীর্বাদ আহিবলৈ দিবা ব্রাদার নরেন শর্মা লগতে সিস্টার নামম ইয়ামো লগতে রুমি লস্কর প্রভু তেওঁলোকৰ ওপৰত তুমি আশীর্বাদ কৰা কি কি বিষয় তেওঁলোকৰ আছে সকলো বিষয়বিলাকত তুমি আশীর্বাদ কৰা পবিত্র আত্মা তুমি কাম কৰা বেবি ফুকনৰ ওপৰত প্রভু তুমি আশীর্বাদ কৰা প্রভু তেওঁৰ জীৱনত কাম কৰা যিটো বিষয় তেওঁ আছে প্রভু তেওঁক তুমি এটা জব তুমি দান কৰা যিটো জব তেওঁ হেৰুৱাইছে প্রভু সেইটো রিকভারি হ'ব কাৰণে পাবৰ কাৰণে ভাল জব এটা বেটাৰ জব পাবৰ কাৰণে আশীর্বাদ কৰা লগতে প্রভু মই প্রার্থনা কৰিছো এলিজাবেথ সিস্টাৰৰ ওপৰত তুমি ব্লেসিং কৰা এলিজাবেথ সিস্টাৰৰ চাকৰি জীৱনৰ ওপৰত আশীর্বাদ কৰিবা মনোজ দাস প্রভু তেওঁৰ জীৱনত তুমি কাম কৰা তেওঁৰ ফেমিলিৰ ওপৰত তোমাৰ আশীর্বাদ থাকিবলৈ দিয়া ব্ৰাদাৰ ভৱেশৰ ওপৰত তোমাৰ আশীর্বাদ থাকিবলৈ দিয়া স্বপ্না বৰা সিস্টাৰৰ জীৱনত প্ৰভু তুমি কাম কৰা তেওঁ প্ৰভু যিশু ভাগৰি পৰিছে পিতা স্বপ্না বৰা সিস্টাৰ আপোনাক ঈশ্বৰে আশীর্বাদ কৰিছে আপুনি যিমান আজি ভাগৰি কৈছে ভাগৰো আহিছে কিন্তু ঈশ্বৰে আপোনাক নতুন উদ্যম নতুন শক্তি নতুন বৰদান দিবৰ কাৰণে বিচাৰিছে আনন্দ কৰক প্ৰাৰ্থনা কৰক ধন্যবাদ দিয়ক ঈশ্বৰৰ পবিত্ৰ
আত্মায় কাম করব বিচারিছে দামারি কম প্রাণশ্রী সময় আপু আশিস করে দামারি আপকা আপকা ফ্যামিলি কা উপর আপকা প্রার্থনা কিজিয়েগা চাহে আপকো কোই সাথ দে আর না দে প্রভু আপকো আশিস করনা চাহতা হে সিস্টার দামারি কা উপর এপিলা এলি সিস্টার আপনা কে ঈশ্বর ব্লেসিং করি আছে পবিত্র আত্মা মিনাক্ষি সি বড়ুয়া ঈশ্বরের আশীর্বাদ তেওঁৰ ওপৰত থাকিবলৈ দিয়া প্রভু শ্রীপুরা সিস্টার ওপৰত প্রভু তুমি আশীর্বাদ করা তেওঁ যিকোনো প্রার্থনা বিষয় আছে বিশেষকৈ তেওঁ ফ্যামিলি তো তেওঁ সুরক্ষা বিচাৰিছে পিতা তেওঁ নিজৰ ফ্যামিলি তোর ওপৰত তুমি আশীর্বাদ করে দিয়া লগতে যি আত্র প্রভু তেওঁক তুমি হিলিং দিয়া কমপ্লিট হিলিং করে দিয়া সিস্টার হানি প্রভু তেওঁৰ জীৱনত আশীর্বাদ করা তেওঁ যি প্রভু জ্বর কাহ সর্দি হয়ে আছে প্রভু যীশু খ্রিস্ট নামক সালাম সিস্টার হানি জীৱনৰ পৰা আঁতৰি যাবলৈ আজ্ঞা দিছো এই সময়ত যিমান জ্বর কাহ সর্দি হয়ে আছে তেওঁ জীৱনৰ পৰা ওলাই যা যীশু খ্রিস্ট নামত প্রভু তুমি আহা সিস্টার হানি তেওঁক আমি আশীর্বাদ করে দিয়া কমপ্লিট হিলিং দিয়া তেওঁ যে প্রভু পিতা এই জ্বর কাহ সর্দি তো প্রভু সোনকালে সুস্থ হয় আরাম পায় তুমি তেওঁক হিলিং করে দিয়া প্রভু যীশু নামত সকল জ্বর বিলাক সাবসাইড হয়ে যাও যিমান সর্দি লাগি আছে আর কাহ হয়ে আছে প্রভু যীশু নামত সুস্থ হোক প্রভু তুমি আশীর্বাদ করে দিয়া পবিত্রী কোঁয়ৰ প্রভু তেওঁর জীবনত আশীর্বাদ করা সিস্টার অঞ্জুলা চেতিয়া তেওঁৰ ওপৰত প্রভু তুমি আশীর্বাদ করে দিয়া সিস্টার অঞ্জুলা কারণে মই প্রার্থনা করেছো প্রভু তেওঁ লড়াটো যে পলিটেকনিকত এডমিশন পাবর কারণে তুমি আশীর্বাদ করে দিয়া যিমান ডকুমেন্টস বিলাক দরকার আছে সেই ডকুমেন্টস বিলাক পাবর কারণে সিস্টার অঞ্জুলা তেওঁর লড়াটোক তুমি ব্লেসিং করে দিয়া তেওঁ হাজবেন্ড পাবো যি বেয়া বস্তু বিলাক পাবো সেবন করে আছে প্রভু যীশু খ্রিস্ট নামত সকল বেয়া বস্তু খোৱা বিলাক বন্ধ হোক প্রভু যীশু খ্রিস্ট নামত যিমান এবিউসিভ ওয়ার্ড ইউজ করা বিলাক যিমান স্লেং ইউজ করা বিলাক যীশু খ্রিস্ট নামত আজি আজি পৰা তেওঁ মুখৰ পৰা সকল বেয়া বিলাক বন্ধ হোক প্রভু তুমি আশীর্বাদ করা তেওঁ ভিতৰত থকা সকলো অসুস্থা বিলাক আঁতৰি যাওক প্ৰভু সেই ঘৰত শান্তি দিয়া আৰু প্ৰভু দিছো চিষ্টাৰ অঞ্জলাৰ ওপৰত তোমাৰ ব্লেছিং থাকিবলৈ দিয়া গৌৰৱ মহিমা প্ৰশংসা তোমাৰ নামতেই দিছো লগতে মনোজ ৰাজ ব্ৰাদাৰ ৰাজু ছেত্ৰী তেওঁ নেপালৰ পৰা আমাৰ লগত আছে লগতে প্ৰভু দিছো ৰঞ্জনা দেউৰী আৰু আমাৰ যি মিৰাণ মিৰাণ চাংমা প্ৰভু তেওঁলোকৰ ওপৰত তুমি ব্লেছিং কৰা এই ভাই ভনীসকল আজি অনলাইনত আছে পিতা মই তেওঁলোকৰ বাবে প্ৰাৰ্থনা কৰিছো তেওঁলোকৰ জীৱনত প্ৰভু তোমাৰ আশীৰ্বাদ কাম কৰিব কাৰণে দিয়া তেওঁলোকৰ সকলো দুখ কষ্ট সমস্যা তুমি লোৱাই তোমাৰ শান্তি অনুগ্ৰহ তুমি বাকী দিয়া প্ৰাৰ্থনা যীশুৰ নামত খুজিছো আমেন হালেলুয়া প্ৰভু আপোনালোকক আশীষ কৰে और आप लोग हमारे साथ गवाही में आप लोग गवाही दें ताकि परमेश्वर का नाम ऊंचा हो फिर से मैं रिक्वेस्ट करता हूँ रीना को दीपक नशा करे और लगते तार तलत से बंदिता लगन एक भल लाइफ पार्टनार पबर बाबे पार्टनार सहाय विचार से पार्टनार कर दिब ताकने पार्टनार कर दिम ए दुटा कने लगते फाइनेंशियल कने पार्टनार कर दिया त्या पार्टनार कोई था कोटे পবিত্ৰ আত্মাই জানিব কেনে দিছে বহুত ভাই ভনীৰ ফাইনেন্সিয়েল প্ৰব্লেম হৈ পেলাই আছে টকা পইচা তেওঁৰ কাৰণে ৰাস্তা খুলিব কেনে প্ৰাৰ্থনা কৰিব কেনে কৈছে মই আপোনালোকক কেনে অনলাইন থকা যিমান ভাই ভনী আছে তেওঁলোকক কেনে ফাইনেন্সিয়েল কেনে প্ৰাৰ্থনা কৰিব কেনে কৈছে তেওঁলোকক কেনে মই প্ৰাৰ্থনা কৰিম এই দুটা ভাই কেনে ভনী কেনে প্ৰাৰ্থনা কৰা কৈছে আপোনালোকৰ কাৰণে আপোনালোকে প্ৰাৰ্থনা কৰিব দীপক পবিত্ৰ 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 ধন্যবাদ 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 দিছো পৰম পবিত্ৰ পূজনীয়া পিতা আপুনি ধন্যবাদ পোৱাৰ যোগ্য আছে আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা এমত আপুনি জানিব কেনে দিয়া কেনে আপোনাক ধন্যবাদ দিছো পবিত্ৰ আত্মা আপোনাক লাখ লাখ কোটি কোটি বাৰ ধন্যবাদ দিছো এবাৰ প্ৰাৰ্থনা কৰিছো প্ৰভু দীপকৰ কাৰণে প্ৰভু যিটো বিয়া বস্তু খাই পেলাই আছে মদ ভাং বিড়ি চিগাৰেট খাই আছে আৰু চেতানে তাৰ শৰীৰটো নষ্ট কৰি পেলাই আছে অ' পবিত্ৰ ঈশ্বৰ এই সন্তানক এই চেতানৰ বন্ধনৰ পৰা আপুনি আজাদ কৰি দিয়ক লগতে বন্ধিতা লঘু প্ৰভু তেওঁ লাইফ পাৰ্টনাৰ বিচাৰিছে তাক বিবাহ কেনে ভাল লাইফ পাৰ্টনাৰ পাবকে নিদিয়া আৰু গৈ চব আগবাঢ়ি পেলাই গৈছে অ' পবিত্ৰ ঈশ্বৰ তেওঁলোকৰ গাত থকা যিমান দুষ্ট আত্মা পাপ আত্মা চাওক যিচু নামক পালে যা মদ ফাক খোৱা আত্মা ঔচি আত্মা চাওক এই সন্তানটোক তই এৰি দিয়া যিচু কৃষ্ণৰ পৰা ওলাই পেলাই দিয়া যিচু কৃষ্ণৰ পৰা দীপকৰ গাতা চেগান্ত ওলাই পেলাই দূলাই যা লগতে বন্ধিত জীৱনৰ পৰা চেগান্ত ওলাই পেলাই দূলাই যা ভাল লাইফ পাৰ্টনাৰ পাবকে নিদিয়া বিবাহ হ'বকে নিদিয়া যিচু নামৰ পৰা ওলাই যা নাজন পবি যিচু কৃষ্ণৰ পৰা ওলাই যোৱা অ' হালেলুয়া পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি যাব এই চেতানৰ বন্ধনৰ পৰা তেওঁলোকক আজ যাতে ৰাস্তা বন্ধ কৰি পেলাই দিয়া আৰু এটা ভাল
লাইপাটার পাব কেনে নিদিয়া ও পবিত্ৰ ঈশ্বৰ প্ৰত্যেক জোৰ বান্ধি পেলাই পৃথিৱীত পঠাইছিলে প্ৰভুৱে বন্দিতা কেনে যিটো পিতা পৰমেশ্বৰ আপুনি সংগীত দিছে সেই সংগীতটো পাব কেনে যোৱা আৰু তাৰ বিবাহ ৰাস্তাটো খুলি যোৱা আৰু তাৰ বিবাহ হৈ পেলাই পিতা পৰমেশ্বৰ হাজবেণ্ড ৱাইফ হৈ পেলাই আপোনাক ধন্যবাদ দিব পাৰিব আপোনাৰ নাম দুখ কৰিব পাৰিব ও হালেলুয়া পবিত্ৰ ঈশ্বৰ আশীৰ্বাদ কেইটা বৰ ৰাস্তা আপুনি খুলি যোৱা লগতে পিতা দীপকক এই কষ্টৰ পৰা মুক্তি কৰি দিয়া আপুনি আজাদ কৰা যিমান মন ভাং কোৱা আছা পবিত্ৰ ঈশ্বৰ নামৰ পৰা বন্ধ হৈ যা যিশু খ্ৰীষ্টৰ নামৰ পৰা তুমি বন্ধ হৈ যা অ পবিত্ৰ ঈশ্বৰ যেতিয়া বিয়া বস্তু পিতা পান কৰিব তেতিয়া ভমিটিং হ'ব কেনে দিয়া আৰু প্ৰভু পৰমেশ্বৰে সমান্তক ওলাই পেলাই তাৰ গা পৰা ওলাই যাওক আপুনি তেওঁক আশীৰ্বাদ অনুগ্ৰহ কৰক প্ৰাৰ্থনা কৰিছোঁ প্ৰভু পৰমেশ্বৰ যিমান হিচাপে আজি অনলাইন যোগেদি এই প্ৰগ্ৰামটো এটেণ্ড কৰিছোঁ পবিত্ৰ ঈশ্বৰ মই আপোনাৰ প্ৰাৰ্থনা আৰু নিবেদন কৰিছোঁ প্ৰভু পৰমেশ্বৰ তেওঁলোকৰ যিমান ফাইনেন্সিয়েল প্ৰব্লেম হৈ আছে টকা পইচাৰ অভাৱ হৈ আছে অ পবিত্ৰ ঈশ্বৰ মই প্ৰাৰ্থনা কৰিছোঁ তেওঁলোকৰ যিমান পিতা অভাৱ আত্মাৰ পৰা আপুনি তেওঁলোকক মুক্তি কৰি দিয়ক দুখ কষ্ট সমস্যা আত্মাৰ পৰা আপুনি মুক্তা নাজিৰা প্ৰভু যিশুক নামৰ পৰা তেওঁলোকৰ বিজনেছ তেওঁলোকৰ চাকৰি তেওঁলোকৰ শস্য আদি বা যিশু খ্ৰীষ্ট নামৰ পৰা ওলাই যোনে যা নাজিৰা প্ৰভু যিশুক নামৰ পৰা ফাইনেন্সিয়েল প্ৰব্লেম চা টকা পইচা ফচি থকা টকা পইচা পাবকে নিদিয়া ভাল চাকৰি এটা পাবকে নিদিয়া যিশুক নামৰ পৰা ওলাই যা নাজিৰা প্ৰভু যিশুক খ্ৰীষ্ট নামৰ পৰা এই ভাই বনিছিলা যিমান চবে এই মন মুদুৱাই আছে আঁঠু কাঢ়িছে অনিপাত কৰিছে অ পবিত্ৰ ঈশ্বৰ মই তেওঁলোকক কেনে প্ৰাৰ্থনা কৰিছোঁ আহক প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়ক আপোনাৰ পবিত্ৰ হাত তেওঁলোকৰ ওপৰত ৰাখি দিয়ক আপুনি তেওঁলোকৰ টকা পইচাৰ ৰাস্তা খুলি দিয়ক পিতা যি চেতনে বান্ধি দিছে তাৰ পৰা আপুনি ফ্ৰী কৰি দিয়ক পিতা সকলো বন্ধনৰ পৰা তুমি আজাদ হৈ যা সকলো টকা পইচাৰ অভাৱ আত্মাৰ পৰা তুমি মুক্তি পোৱা অ পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰা তেওঁলোকৰ বিজনেছ তেওঁলোকৰ চাকৰি তেওঁলোকৰ শস্য আদি ওপৰত আপুনি আশীৰ্বাদ কৰি দিয়ক লগতে তেওঁলোকৰ গা হাতটো সুস্থ কৰি দিব আৰু এটা পবিত্ৰ মন দিয়ক পিতা আপোনাক খুজি হ'ব আপোনাৰ লালচা আপোনাৰ পিয়াচা হ'ব পাৰিব আপোনাৰ ভয় কুদা আপোনাৰ ওচৰত মুদুৱাব পাৰিব অ পবিত্ৰ ঈশ্বৰ ইমান আশীৰ্বাদ দিয়ক প্ৰভু তেওঁলোকক তেওঁলোকে যে আনক দুখী দৰিদ্ৰকো সহায় কৰিব কেনে এনেকুৱা সমাজ আপুনি তেওঁলোকক দান কৰক ধন্যবাদ যিশু প্ৰভু আপুনি আশীৰ্বাদ কৰি দিয়া কেনে তেওঁলোকৰ টকা পইচা ৰখা ভঁৰালৰ ওপৰত আপুনি আশীৰ্বাদ কৰি দিয়ক অ পবিত্ৰ ঈশ্বৰ আপোনালোকৰ হাতটো ওপৰত উঠা ঈশ্বৰৰ ওপৰত আপুনি হাতটো উঠা অ হালেলুয়া পবিত্ৰ ঈশ্বৰ আপুনি চুই দিয়ক আপুনি চুই দিয়া পাব পবিত্ৰ ঈশ্বৰ সকলো বন্ধনৰ পৰা অ হালেলুয়া পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়ক ধন্যবাদ দিছো প্ৰভু আপোনাৰ পবিত্ৰ হাত তেওঁলোকৰ ওপৰত ৰাখি দিয়ক আপুনি অনুগ্ৰহ কৰক আপুনি ৰাস্তা চব খুলি দিয়ক পিতা ধন্য হওক প্ৰভু আপুনি আশীৰ্বাদ অনুগ্ৰহ কৰা কৰে প্ৰাৰ্থনা নাজিৰা প্ৰভু যীশুৰ নামত খুজিছো আমেন আমেন ঈশ্বৰে আশীৰ্বাদ কৰক আমি লাষ্ট আমি শেষৰ ফালে গৈ আছো সুৰেন পেগু ডাঙৰীয়া তেখেতৰ ৱাইফ প্ৰমিলা পেগু চাইনাছ হৈ আছে লগতে তেওঁ গোটেই পৰিয়ালটো ৱেলডিং ভালৰ কাৰণে প্ৰাৰ্থনা বিচাৰিছে মই তাৰ বাবে প্ৰাৰ্থনা কৰিম আৰু লগতে যোগেন চন্দ্ৰ বড়ো তেখেতৰ মুখখন সম্পূৰ্ণৰূপে খুলি যাবৰ কাৰণে কথা ভালকৈ ক'বৰ কাৰণে ৱাইফ অলপমান অভাৰৱেইট হৈছে এইটো অভাৰৱেইটটো কম হ'বৰ কাৰণে নৰ্মেল হ'বৰ কাৰণে প্ৰাৰ্থনা বিচাৰিছে আমি প্ৰাৰ্থনা কৰিম হালেলুয়া পবিত্ৰ ঈশ্বৰ সুন্দৰ আশীৰ্বাদৰ কাৰণে ধন্যবাদ দিওঁ আৰু তুমি যে প্ৰভু তোমাৰ সন্তানসকলৰ বিশ্বাস আৰু প্ৰভু তেওঁলোকৰ যি প্ৰভু তোমাৰ প্ৰতি থকা প্ৰেমৰ কাৰণে আমাক এই সময় দিলা যে প্ৰাৰ্থনা কৰি দিওঁ তেওঁলোকৰ বাবে তোমাক ধন্যবাদ দিছো মই সুৰেণ পেগু ডাঙৰীয়াৰ বাবে প্ৰাৰ্থনা কৰি এইখিনি সময়ত তেওঁ ভুল ভ্ৰান্তি অপৰাধ মোক ক্ষমা কৰিবা তেওঁ ৱাইফ তেওঁৰ সন্তান ল'ৰা ছোৱালী যিমান আছে প্ৰত্যেকৰ ভুল ভ্ৰান্তিবিলাক জোঁৱাই সকলোৰে পাপ অপৰাধ তুমি ক্ষমা কৰি দিবা লগতে যোগেন চন্দ্ৰ বড়ো ডাঙৰীয়া তেওঁৰ পাপবিলাক তেওঁৰ ৱাইফৰ পাপ অপৰাধবিলাক প্ৰভু তুমি ক্ষমা কৰি দিয়া যিমান দুষ্ট আত্মাবিলাক আছে এই ভাই ভনীয়ে প্ৰত্যেকৰ জীৱনৰ পৰা আঁতৰি যাবলৈ আজ্ঞা দিছো যিশু খ্ৰীষ্ট নামত আমাৰ সুৰেণ পেগু তেখেতৰ ৱাইফৰ জীৱনৰ পৰা আঁতৰি যাবলৈ চাইনাছ বেমাৰ নাকত হৈ থকা যি চাইনাছটো প্ৰভু যীশু নামত আঁতৰি যাবলৈ আজ্ঞা দিছো প্ৰভু যীশু খ্ৰীষ্ট নামত চালাম
ঈশ্বরে যি নাকত আশীর্বাদ করে উখা দিছে সেই নাকত বাধা দিয়া এই নাকত সাইনাস বেমার আমি বাধা দিব বিচারা চারণ যিশু নামত এই প্রমিলা জীবনৰ পৰা আঁতৰি যাবলৈ তেওঁ ফেমিলি সন্তান তেওঁৰ ল'ৰা ছোৱালী তেওঁৰ জোঁৱাই প্ৰত্যেকৰ জীৱনৰ পৰা আঁতৰি যাবলৈ আজ্ঞা দিছে যিশু খ্ৰীষ্ট নামত। লগতে জগত চন্দ্ৰ বৰ ডাঙৰীয়া তেখেতৰ মুখখন ভালকে খুলি কথা কবলৈ নিদিয়া স্পষ্টৰূপে আৰু বাধা দি থকা চাৰণ আত্মা এৰি দিয়ে যিশু খ্ৰীষ্ট নামত তেওঁৰ মুখৰ পৰা আঁতৰি যাবলৈ মুখখন খুলিবৰ কাৰণে নিদিয়া স্পষ্টৰূপে কথা কোৱাত বাধা দিয়া চাৰণ এৰি দিয়ে তেওঁ ৱাইফ লীনা সিষ্টাৰ জীৱনৰ পৰা আঁতৰি যাবলৈ আজ্ঞা দিছো যিমান অভাৰৱেট হোৱা তেওঁৰ চৰ্বিবিলাকৰ যোগেদি তেওঁ কষ্ট দিয়া বেমাৰ আজাৰ আনি দিয়া চাৰণ অভাৰৱেট কৰি থকা দুষ্ট আত্মা এৰি দিয়ে এই সিষ্টাৰৰ জীৱনৰ পৰা আঁতৰি যাবলৈ হুকুম দি আছো প্ৰভু তুমি আহা আশীৰ্বাদ কৰা। বিশ্বাসেৰে তেওঁলোকে প্ৰাৰ্থনা বিচাৰিছে হয় প্ৰভু তুমি কাম কৰিছা তাৰ বাবে তেওঁলোকে বিশ্বাস কৰিছে আৰু তুমি তেওঁলোকৰ জীৱনত কাম কৰা তুমি যে সত্য ঈশ্বৰ হয় তাক তেওঁলোকে স্বীকাৰ কৰিব পাৰিব। মই প্ৰাৰ্থনা কৰো প্ৰভু পিতা যে যোগেন্দ্ৰ বৰ ডাঙৰীয়া ওপৰত আশীৰ্বাদ কৰা তেওঁ মুখখন সম্পূৰ্ণৰূপে খুলি তেওঁ যেন প্ৰভু কথা কব পাৰিব খাব পাৰিব তুমি তেনে আশীৰ্বাদ কৰি দিয়া তেওঁ মুখৰ ওপৰত তোমাৰ আশীৰ্বাদ থাকিবলৈ দিয়া। লগতে প্ৰভু তেওঁ প্ৰভু সুন্দৰভাৱে আহাৰ খাব পাৰিব কথা কব পাৰিব স্পষ্টৰূপে তাৰ বাবে তুমি ব্লেছিং কৰা তেওঁ ৱাইফ যি অভাৰৱেট হৈ আছে প্ৰভু সেইটো অতি সোনকালে তেওঁ ৱেটটো কমি যাবৰ কাৰণে আৰু বাবা সাধাৰণ মানুহৰ দৰে নৰ্মেল ৱেট হ'বৰ কাৰণে প্ৰভু তুমি আশীৰ্বাদ কৰা প্ৰভু তেওঁৰ জীৱনত যেনে যেন বেমাৰ আজাৰ আনি দিব নোৱাৰে তাৰ কাৰণে তেওঁ ৱাইফৰ ওপৰত তুমি আশীৰ্বাদ কৰা। প্ৰাৰ্থনা কৰিছো সুৰেণ পেগু ডাঙৰীয়া তেওঁৰ জীৱনত তুমি আশীৰ্বাদ কৰা তেওঁৰ বাবু সুস্থতা প্ৰদান কৰা তেওঁ পৰিয়ালত আশীৰ্বাদ কৰা ৱাইফৰ নাক চাৰ্ভিক্স চাইনাছ বেমাৰ সুস্থ হবলৈ দিয়া প্ৰভু যিশু নামত সুস্থ হওক প্ৰভু যিশুৰ গাত মৰা চাবুকা হাঁচৰ যোগেদি সকলো চাইনাছ বেমাৰবিলাক সুস্থ হওক প্ৰভু যিশু নামত। লগতে তেওঁৰ ল'ৰা ছোৱালী জোঁৱাই যিমান আছে প্ৰত্যেকৰ জীৱনত প্ৰভু তুমি আশীৰ্বাদ কৰিবা। আজি তেওঁলোকে আমাক প্ৰাৰ্থনা দিছে এই বিষয়ে আমাক নহয় প্ৰভু তেওঁলোকে তোমাক দিছে তুমি তেওঁলোকৰ প্ৰত্যেকটো বিষয়ৰ ওপৰত আশীৰ্বাদ কৰিবা। প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত খুজিছো আমেন। তেল আৰু পানীৰ বাবে ঋণাই প্ৰাৰ্থনা কৰি দিব। পবিত্ৰ ঈশ্বৰ ধন্যবাদ দিছো প্ৰভু আপুনি আশীৰ্বাদ কৰা কেনে সাৰ্ভিছটো পিতা পৰমেশ্বৰ প্ৰথমৰ পৰা লৈ পেলাই লাষ্টলৈকে আপুনি আমাৰ লগত থাকিলে আমি বিশ্বাস কৰিছোঁ প্ৰভু আজি যিমান ভাই ভনী হিচাপে আপোনাৰ ওচৰত মধুৱাইছে আপুনি আশীৰ্বাদ কৰি দিছে হে মোৰ পিতা পৰমেশ্বৰ মই প্ৰাৰ্থনা কৰিছোঁ প্ৰভু যি সন্তান হিচাপে বিশ্বাসৰে পানী আৰু তেল ইয়াত ৰাখিছে হে পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰি দিয়ক পিতা পৰমেশ্বৰ এই তেল আৰু পানীৰ ওপৰত আপোনাৰ পবিত্ৰ হাত ৰাখি দিয়ক প্ৰভু আৰু যিটো আপোনাৰ পবিত্ৰ কালবাৰীত আপোনাক মূৰত কাৰ্যৰ কৃতি দিছে আৰু হাতত গজাল মাৰিছিলে বুকুত জাঠিৰ ঘাঁও দিছিলে তাৰপৰা যিটো হিলিং টেষ্ট আপুনি ওলাইছিলে এই টেষ্টটো তাত পৰিব কেনে দিয়ে উপাটো পিতা আৰু এই টেষ্টটো পিতা পৰমেশ্বৰ যেতিয়া তেওঁলোকে পানী আৰু তেলটো এপ্লাই কৰিব প্ৰভু পৰমেশ্বৰ এইটো টেষ্টটো তেওঁলোকৰ জীৱনত কাম কৰিব কেনে দিয়ে অ' পবিত্ৰ ঈশ্বৰ যেতিয়া তেলটো গাত হাঁহি আনিব যিকোনো বেমাৰ হওক আৰু কষ্ট আছে আৰু প্ৰভু ভূত প্ৰেত আত্মা থকা যাদু মন্ত্ৰ থকা সকলো নষ্ট হ'ব কেনে দিব আৰু প্ৰভু আপুনি তেলৰ যোগেৰে এই সন্তাছ আপুনি সুৰক্ষা দিব আজি পানীটো তেজত পৰিৱৰ্তন কৰিছে প্ৰভু তেওঁলোকে বিশ্বাস কৰি খাব যেতিয়া গা যিটো ভিতৰত বেমাৰ আজাৰ থাকিব আপুনি সুস্থতাটো দিব লগতে যেতিয়া ছটিয়াব প্ৰভু পৰমেশ্বৰ যিমান পিতা পৰমেশ্বৰ অসুচি আত্মা চবে বাধা দি থকা যায় এই চব দূৰত পলাব কেনে দিব সেই পবিত্ৰ ঈশ্বৰ আপুনি আশীৰ্বাদ কৰক কিয়নো প্ৰভু পৰমেশ্বৰ আপোনাৰ নামত আপোনাৰ তেজত শক্তি আছে প্ৰভু আপুনি আশীৰ্বাদ কৰি দিব প্ৰাৰ্থনা কৰিছোঁ প্ৰভু আৰু যিমান চবে আজি অনলাইনৰ যোগেত আছে প্ৰভু পৰমেশ্বৰ তেওঁলোকৰ ওপৰত আপুনি আশীৰ্বাদ কৰিব আজিৰ পৰা প্ৰভু পৰমেশ্বৰ লৈ পেলাই তেওঁলোকে পিতা পৰমেশ্বৰ আপোনাৰ লগত থাকিব পাৰিব আৰু বিশ্বাসী হৈ পেলাই আপোনাৰ চৰণত থাকিব পাৰিব আৰু প্ৰভু মই নিজকে আৰু এই ভাই ভনী হিচাপে আপোনাৰ হাতত উদাই দিছোঁ প্ৰাৰ্থনা প্ৰভু যীশু নামত খুজিছোঁ আমেন আমেন। The Lord, thank you, God bless you. ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক। আমি অনুৰোধ কৰিছোঁ আপোনালোকে আমাৰ এই প্ৰগ্ৰামটো এটেণ্ড কৰিব অহা শুকুৰবাৰ ফ্ৰাইডে সন্ধিয়া 7 বজাত পুনৰ আমি উপস্থিত থাকিম। আমাৰ ইউটিউব চেনেল এমেজিং গ্ৰেছ অনলাইন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে আমাৰ এই প্ৰগ্ৰাম যেতিয়া আপোনালোকে এটেণ্ড কৰে তাক আপোনালোকে শ্বেয়াৰ কৰি দিব। আপোনালোকৰ এটা শ্বেয়াৰ যোগেদি অনেকে এই বাক্য শুনিবলৈ পাব। ঈশ্বৰৰ আশীৰ্বাদ আপোনালোকেও পাব। থেংক ইউ, গড ব্লেছ ইউ।